Okay, so hello and welcome to Impact Career Tutorials. Aji ami apnalokor agole ako ebar ahisu ASTRA series loikene. ASTRA series ot apnaloke mainly GS-1 and GS-2 e dutare PYQ discussion ami korim. Ekhon screen e disu ba? Okay, so ঠিক আছে so ASTRA series আমি আজি মই ফার্স্ট পার্টটো মই কৰাবলৈ গৈ আছো আপোনালোকক এটো হয় আপোনালোকৰ APSC CCE Prelims 2024 মানে যোৱা বছৰ হোৱা পেপাৰখন দেই CSAT এদি আমি স্টার্ট কৰিছো কিন্তু CSAT ৰ পিছত আপোনালোকক ৰাহিব স্যাৰ আহিব হাৰকান স্যাৰ আহিব তেওঁলোকেও GS পাৰ্টটো আপোনালোক কৰাব হোপফুলি আপোনালোক দেখা পাইছে মই অলপ আঁতৰি দিছো সবে ট্ৰাই কৰিম হা যিসকলে লাইভ চাই আছে লাইভ ট্ৰাই কৰিব যিসকলে লাইভটো পিছতকে চাব আপোনালোকে পজ কৰি পিনি এবাৰ ট্ৰাই কৰি চাব ওকে তো কি কৈছে আমাক চাওক এইটো টপিক হৈ গল যেটো আমি আজি টপিক ডিসকাস কৰিম দ্যাট ইজ কি হয় ডিসিশন মেকিং কি হয় ডিসিশন মেকিং মানে ইয়াতে আপোনালোক কি হ'ব যে এটা সিচুৱেশন দিব ঠিক আছে এনেকুৱা ধৰণৰ এটা সিচুৱেশন দিব বা প্ৰবলেম এটা আমাক দিয়া যাব সেই প্ৰবলেমটো আমি কি কৰিব লাগিব যে সলভ কৰিব লাগিব ঠিক আছে তাৰ সলিউশনটা দিব লাগিব যে আমি কেনেকৈ প্ৰবলেমটো ডিল কৰিম এটো আপোনালোকে ডিসিশন মেকিংও ক'ব পাৰে নহলে আপোনালোকে ক'ব পাৰে কোৰ্স অফ একচনো ক'ব পাৰে একে ধৰণৰে কথা ঠিক আছে সো ইয়াৰ পৰা ইয়ালৈকে প্ৰবলেমটো আছে আৰু ইয়াৰ পিছত কি হৈছে হোৱাট উড ইউ ডু মানে আপুনি কি কৰিব ঠিক আছে সো এতিয়া চাওক অকমান মই কৈ দিছো যিসকলে ডিসিশন মেকিংৰ কোৱেশ্চন কৰা নাই লাষ্ট টাইম আপোনালোকৰ চাওক মই কৈছো কমিউনিকেশন এণ্ড ইন্টাৰপাৰ্সনেল স্কিলছৰ পৰা 15 মাৰ্ক আহিছিলে আৰু লাষ্ট ইয়াৰ ডিসিশন মেকিংৰ পৰা 13 মাৰ্ক আহিছিলে 15টা কোৱেশ্চন মাৰ্কস নহয় 15টা কোৱেশ্চন আৰু এফালে 13টা কোৱেশ্চন তো টোটাল 28 কোৱেশ্চনস আহিছিলে ফ্ৰম আউট অফ 80 কোৱেশ্চনস ভাবি চাওক আপোনালোকে হ'ব সো এটো বহুত ডাঙৰ এটা সেকশন হয় বহুত ইজি হয় অলপ কনফিউজিং হয় আমাৰ কাৰণে কিন্তু আমি এটো যদি অ্যাটেম্প কৰি আহো তেতিয়া হলে আমি ইজিলি এটো পেপাৰ কোৱালিফাই কৰিব পাৰিম হ'ব সো ডিসিশন মেকিংত আপোনালোকৰ কিছুমান কথা থাকে ঠিক আছে মই গুটেই ডিসিশন মেকিং টপিকটো আপোনালোক পঢ়াব না যাও কিন্তু ডিসিশন মেকিংত ইয়াত যে হুদে এটো সক এটা ভুল কৰে বহুতে মানুহে যে হোৱাট উড ইউ ডু তেতিয়া হলে মানুহে ভাবে যে মই ৰিয়েল লাইফত যদি এনেকুৱা এটা সিনাৰিও পাও তেতিয়া হলে মই কেনেকৈ এক কৰিম হেতুৱে মোৰ কাৰেক্ট আনসাৰ হ'ব কিন্তু হেতু কি হ'ব চাওক ইন্ডিভিজুৱেল সব মানুহৰে বেলেগ বেলেগ থট প্ৰসেস থাকিব সবৰে ভ্যালুজ বিলাক বেলেগ বেলেগ থাকিব সবে বেলেগ বেলেগ ধৰণকে এপ্ৰোচ কৰিব পাৰে এটা প্ৰবলেম আৰু তাৰ সলিউশন বা হি নিজে পাৰ্সোনালি এক কৰিলে বেলেগ বেলেগ ধৰণৰ ঘটনা ঘটিব পাৰে কিন্তু আমি কি চাব লাগিব যে হোৱাট উড ইউ ডু মানে কি হয় হোৱাট উড ইউ ডু এজ এ সিভিল সার্ভিসেস এমপ্লয়ি বা অফিসার ঠিক আছে মানে কি হ'ব যে আপোনালোকে যেতিয়া এই পৰীক্ষাটো পাস কৰিব পাস কৰাৰ পিছত আপোনালোকে এজ এ অফিসাৰ আপোনালোকে গভৰ্নমেন্টৰ আন্ডাৰত কাম কৰিব তেতিয়া হলে যেতিয়া এনেকুৱা ধৰণৰ সিচুৱেশন আহিব বা এনেকুৱা ধৰণৰ টাফ সিচুৱেশন যেতিয়া আহিব তেতিয়া হলে আপোনালোকে কি কৰিব লাগিব ডিসিশন মেকিং ল'ব লাগিব ডিসিশনটো কেনেকুৱা ধৰণৰ হ'ব লাগিব চাওক মই কৈছো ডিসিশনটো ফেয়াৰ হ'ব লাগিব হ'ব মানে ইনজাস্টিস হ'ব না লাগিব জাস্টিফাইড হ'ব লাগিব আৰু লগতে এনেকুৱা হ'ব লাগিব যে যদি আপোনালোকৰ যেনেকৈ মই লাষ্ট ক্লাছত বুজাইছিলো মেবি এটো নহয় যিমান ডাঙৰ প্ৰবলেম হয় এনেকুৱা ধৰণৰে আমি কি কৰিম সলিউশন আনিম হ'ব যিমান ডাঙৰ প্ৰবলেম হ'ব হিমান ডাঙৰ সলিউশন যিমানে সৰু প্ৰবলেম হিমানে সৰু সলিউশন ঠিক আছে লজিক্যালি ভাবি চালি হল আপোনালোকে যে কোনটো আপোনালোকে সলিউশন কৰিব আৰু অকমান চাব আপোনালোকে সদায় কি চাব যে লং টাৰ্ম বেনিফিটৰ কথা ভাবিব যে হ'ব
যেনেকৈ ধৰক মই ক'লোঁ গছ এজোপা লগালে আজি আমাৰ কামত নিদিয়ে কিন্তু 10 বছৰ 20 বছৰ পিছত আমাৰ কামত দিব তো তেনেকৈ লং টাৰ্ম বেনিফিটটো আপোনালোকে চাব আৰু কি কৈছোঁ মই হোৱাট উড ইউ ডু এজ এ চিভিল ছাৰ্ভিচেছ এমপ্লয়ী বা অফিচাৰ সেইটো কথা আপোনালোকে ভাবি উঠি পিনিহে আনচাৰটো দিব এতিয়া মই পাৰ্চনেলি মোৰ লগত এনেকুৱা হ'লে মই কি কৰিম সেইটো ভাবি পিনি আনচাৰ দিলে ভুল হ'ব হ'ব লং টাৰ্ম বেনিফিট চাব লাগিব আপোনালোকে আৰু অলপমান কি হ'ব লাগিব বুদ্ধিয়ক হ'ব লাগিব যে আমি ইমিডিয়েটলি ৰিয়েক্ট নকৰি পিনি পিছতকৈ কেনেকৈ বস্তু ৰিজল্ভ কৰিব পাৰোঁ লং টাৰ্ম তাৰ সলিউশ্যন কি ওলাব পাৰে হ'ব অ'কে আৰু দেৰি নকৰোঁ মই আকৌ কুৱেশ্যনটো আপোনালোকৰ আগত মই আঁতৰি দিছোঁ আপোনালোকে এবাৰ নিজে চাব আমি ষ্টাৰ্ট কৰোঁ আৰু দেৰি নকৰোঁ So, dia say as an administrator of a city, you received a complaint from a lady that a stranger has rented a house in her neighborhood and he looks very suspicious. She has never seen him around earlier. He has a strange behavior and goes out during night at odd hours. People who come to meet him also appear to be of the same type. She is apprehensive that this man might be engaged in some terrorist activities in such a situation. What would you do? Okay, the question মই বুজাই দিছো সব যিসকল অসমীয়া মানে আসামিজ মিডিয়ামৰ পৰা আছে তাও এটো ইমান হাৰ্ড নহয় আৰু ইমান সিম্পল আপোনালোকে ইংলিশ এনিও অফিসত পঢ়িব লাগিব কি কৈছে এজ এন এডমিনিষ্ট্ৰেটৰ অফ এ সিটি ঠিক আছে সিটিৰ আপুনি চাৰ্জত আছে ইউ ৰিসিভড এ কমপ্লেইন্ট from a lady মানে এগৰাকী মাইকী মানুহ আপোনাক এটা কমপ্লেইন দিছে কি কমপ্লেইন দিছে যে that a stranger has rented a house in her neighborhood মানে কি হৈছে যে ওচৰে পাজৰে কোনবা এজন স্ট্ৰেঞ্জাৰ মানে কি অচিনাক্ত ব্যক্তিয়ে কি কৰিছে ঘৰৰ ওচৰে পাজৰে ক'বাত কি কৰিছে ভাড়া লৈ আছে rented a house in the neighborhood হ'ব and he looks very suspicious মানে কি যে তাক দেখিলে মানটো মানে কিছুমান আমাৰ গাট ফিলিং থাকে দেখিলে লাগে যে ওই মানে তা কাণ্ড কাৰখানাবিলাক তা চাউনি কি যেনেকৈ খোজ কাঢ়ে যেনেকুৱা সময়ত ওলাই যায় সেইখিনি কি হয় যে অলপমান আমাৰ সাসপিশন হৈছে যে ই কিবা গণ্ডগোলীয়া মানুহ নেকি she has never seen him around earlier মানে আগতে হে মানুহজন দেখা নাই বা ঠিক আছে আগত দেখা নাই সেইকাৰণে স্ট্ৰেঞ্জাৰে হয় he has a strange behavior এটা বিহেভিয়াৰ টু স্ট্ৰেঞ্জ বুলি কৈছে and goes out during night at odd hours মানে কি এটা নরমাল মানুহ কেনেকৈ ওলাই যায় যে সাপোজ মই এতিয়া আছো ভাড়া লৈ আছো তো মই ৰাতিবা কি কৰিম যে 9টা 10টা বজাত মই অফিচলৈ আহিম অফিচলৈ আহি উঠি দিনৰ অফিচ কৰিলো গধূলি গৈ পিনি 5টা 6টা বজাত গৈ হুমালো বা কেতিয়াবা যদি বাহিৰলৈ গলো 7টা 8টা 9টা বাজিলে 10টা বজাৰ ভিতৰত মই আহি হুমাই গলো তাৰপিছত ভাত পানী খাই মই শুই থাকিলো সেইটো হৈ গ'ল এটা নরমাল বিহেভিয়াৰ কিন্তু এটা স্ট্ৰেঞ্জ বিহেভিয়াৰ আছে সেই মানুহজনৰ স্ট্ৰেঞ্জাৰৰ যে সেই মানুহজন ৰাতি অড আৱাৰ্ছত ওলাই যায় মানে ৰাতি 12টা বজাত ওলাই যায় ৰাতি 1টা বজাত 2টা বজাত 3টা বজাত তেনেকুৱা ধৰণৰ সময়তহে মানুহজন ওলাই যায় okay so hey bostuto hey manjani lokkho kori ase people who come to meet him also appear to be of the same type mane ji hokol manue he manjonok lok koribole ahe he manu bilakoro kenuka dhonor eke he manjonor nisine mane teoluko heneke samake thake suspicious hoy she is apprehensive that this man might be engaged in some terrorist activities so hey manu warke ki hoise eta honde hoise je ei osinakto byaktijon ba stranger jon হ'ব স্ট্ৰেঞ্জাৰ জন আৰু বাকি মানুহখিনি কি হৈছে কিবা টেৰৰিষ্ট এক্টিভিটিজত এনগেজড হৈ আছে নেকি টেৰৰিষ্ট এক্টিভিটিজ মানে বুজি পায় আপোনালোকে হ'ব বম দিব ক'বাত কিবা কৰিব তো সেই কথাটো কি কৰিলে ইনফৰ্ম কৰিলে আপোনাক আৰু আপুনি কি হয় এজ এ এডমিনিষ্ট্ৰেটৰ অফ এ সিটি তেতিয়াহ'লে আপুনি ভাবিব লাগিব না যে হোৱাট উড ইউ ডু মানে কি হোৱাট উড ইউ ডু এজ দ্য এডমিনিষ্ট্ৰেটৰ অফ এ সিটি হ'ব ক্লিয়াৰ আছে এতিয়া অপশ্যনবিলাক কি আছে চাওক আমাৰ যে প্ৰথম দিছে যে গো টু দ্য হাউচ and ask the suspected person to give his personal details so etia ki hoy gol je prothom jito option dile kole je manujonok ami manujonok horle jam ar manujonok kom je details dekho tomar kun hoy ki manu hoy directly tong dhoriluge ঠিক আছে তো এটো এটা অপশন হ'ব পাৰে কিন্তু মই কম যে ইয়াতকৈ ভাল অপশনো আছে আৰু এটো কৰিলে কি কি অসুবিধা হ'ব ঠিক আছে কিন্তু মই কৈছো যে এটো হ'ব পাৰে যে আমি মানুহজনক কনফাৰ্ম কৰিলো next ask the lady who complained for more details and then act accordingly মানে হে মানুহ গৰাকী যে ডিটেইলটো দিলে তো আমি কলো যে more details দিয়ক যে ৰাতি যে যায় কেটা বজাত যায় কেনেকুৱা ধৰণৰ মানুহ আহে আপুনি আৰু অলপ চকু দিয়ক আৰু অলপ মোক ইনফো দিয়ক হ'ব আৰু তাৰ পিছত কি কৰিম আমি accordingly মানে কি আমি চালো যে কেছটো একচুয়ালি জেনুইন হয় নে নহয় মানুহজনী এনে এটা ভ্ৰম হৈছে নে হসাকে এনেকুৱা ধৰণৰ কিবা ঘটনা ঘটি আছে
নেক্সট তো এইটো হ'ব পাৰে আৰু এই দুটা ভিতৰত কোনটো হ'ব এইটো বেছি ভাল হ'ব চাওক এইটো কৰিলে কি হ'ব যে ঘৰত গৈ যদি আমি সাসপেক্টেড মানুহজনক ডাইৰেক্টলি ধৰোগে প্ৰথম কথা যে আমি আমাৰ এইটো অথৰিটি নাথাকিবও পাৰে যে আমি ডাইৰেক্টলি এজন মানুহ গৈ ডিটেইলছ খুজিব পাৰিমগে উইদাউট এনি কি ক্ৰিমিনেল অফেন্স আমি তেনেকে আমি ধৰিব নোৱাৰিবও পাৰোঁ ঠিক আছে বা সেই মানুহজনক যদি প্ৰথম সেই আমি ঘৰলৈ গৈ পিনি সুধিলোঁ সুধাৰ লগে লগে সেই মানুহজন কি হৈ যাব যে এলাৰ্ট হৈ যাব এলাৰ্ট হোৱাৰ পিছত সেই মানুহজন পলাই যাব পাৰে সেইটো জেগাৰ পৰা বা তেওঁ নিজৰ এক্টিভিটিছবিলাক চেঞ্জ কৰি ল'ব পাৰে তো সেইটো কাৰণে এইটো ফাৰ্ষ্ট কাম নহ'ব আমি কি কৰিব লাগিব এই মানুহগৰাকীক আৰু ডিটেইলছৰ বিষয়ে সুধিব লাগিব আৰু সেই হিচাপতে আমি কাম কৰিব লাগিব টেল হাৰ টু কিপ কাম এণ্ড ষ্টপ বিং এপ্ৰিহেনচিভ তো এইটো কৰিব নালাগে কিয় সাপোজ আপুনি ক'লে যে এপ্ৰিহেনচিভ হ'ব নালাগে ঠিক আছে আপুনি ভয় কৰিব নালাগে হ'ব আৰু কোনোবা মানুহ আহিছে কি দৰকাৰ আপোনাৰ এনেকৈ কৈ থৈ দিলোঁ কিন্তু পিছতকৈ কি হৈ যাব যদি কিবা টেৰৰিষ্ট এক্টিভিটিজ হৈ যায় চিটিৰ ভিতৰত বা বাহিৰত য'তে হওক তেতিয়াহ'লে আপোনাৰ ওপৰত এইটো কুৱেশ্যন আহি যাব যে আপোনাকতো কৈছিলে মানুহগৰাকীয়ে যে এনেকুৱা ধৰণৰ এটা ইণ্টেল পোৱা গৈছে হ'ব সেই ইণ্টেলটোৰ ওপৰত আপুনি কাম কিয় নকৰিলে তো সেইটো আপোনাৰ ৰেছপনচিবিলিটি হৈ যাবনে Okay, so here to do nothing because you have no evidence about any unlawful activities of the man. Mane, edu ki hol manugurake eko nokolo aru ami eko act nokolo etu no hobo etu nokolo eketa dhonore apna amar logot ghotna hobo pare. So yate answer hobo ask the lady who complained for more details and then act accordingly. Mane etialage ami full details to poa nai. তো যিমান খিনি আমি পাইছো হেখিনি ডিটেইলছ লৈ পিনি কি কৰিম আৰু ডিটেইলছ লৈ পিনি আমি হে হিচাপত কাম কৰিম মানে আৰু ডিটেইলছ যদি আমি দেখো যাও ঠিক আছে যে এই মানজনৰ আমি নজৰ ৰাখিব লাগে তেতিয়া হলে আমি নজৰ ৰাখিম প্ৰথমতে বেলেগ বেলেগ স্পাইস লগাই দিম তো হে হিচাপত আমি কামটো কৰিম হ'ব Okay, so next question Question number 56 এটো series A হয় আপোনালোকে আনসার চেক কৰিব পাৰে অফিচিয়েল ওয়েবসাইটত so try this question okay Next question, question number 56. You are in charge of a time-bound infrastructure project in a remote place. During the project review meeting, you find that the project is likely to be delayed on account of lack of cooperation from the team members. Full stop. In such a situation, you would key. Question number prothom bujai disu apnalokok. Je ki koise you are in charge of a time-bound infrastructure project. Infrastructure project মানে কেনেকুৱা ধৰণৰ যে সাপোজ আপুনি বিল্ডিং বনাই আছে ৰাস্তা বনাই আছে তেনেকুৱা ধৰণৰ কিবা বস্তু বনাই আছে ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু টাইম বাউন্ড মানে কি হৈ যাব যে হেতু এটা টাইম লিমিটৰ ভিতৰতে কৰিব লাগিব সাপোজ মই ক'লো 1 মাহৰ ভিতৰত কৰিব লাগে 2 মাহৰ ভিতৰত কৰিব লাগে তেনেকৈ আপোনালোকক দি থোৱা আছে আৰু আপুনি ইন চাৰ্জ আছে মানে কি আপুনি লিডাৰ হয় ইয়াতে হ'ব আপুনি লিডাৰ হয় আপুনি মেইন হেড হয় লিডাৰ বা হেড হয় হ'ব So, जी decision lobo lage main decision apni lobo lagibo next aru koise ene ki remote place bili koise hobo during the project review meeting so amar ki hoy review meeting hoy thake no jitia apnaloke sakori thumabo titia apnalogor ki hobo review meeting hobo apnalogok review kora jabo maybe mahot ebar hobo pare 3 mahot ebar hobo pare review korile ki hobo gom pabo je kiman tu amar kam bilak thike hoy ase nai project bilak amar agbahise nai কি কাম কৰিব লাগিব টাৰ্গেট কি থাকিব হেবিলাক আপোনালোকৰ ৰিভিউ মিটিংত থাকিব তো প্ৰজেক্টৰ যেটো ৰিভিউ মিটিং হল তো ইউ ফাইন্ড দ্যাট দা প্ৰজেক্ট ইজ লাইকলি টু বি ডিলেড অন একাউন্ট okay on account of some project is likely to be delayed মানে কি আপুনি যেতিয়া ৰিভিউ মিটিং কৰিলে তেতিয়া গম পালে যে প্ৰজেক্টটো ডিলে হ'ব মানে দেৰি হ'ব আৰু কিহৰ কাৰণে হ'ব on account of এটো আপুনি গম পাইছে যে lack of cooperation from the team members মানে যিসকল টিম মেম্বাৰ্স আছে আপোনাৰ আন্ডাৰত যিসকল মানুহে কাম কৰি আছে তেওঁলোকৰ মাজত কি হৈছে কোঅপাৰেচনৰ কমি হৈ গৈছে
হ'ব কোঅপাৰেচন কমি হৈ গৈছে মানে ইটোৱে ইটোৰ লগত ভালকে কাম কৰিব পৰা নাই সেইটো কাৰণে কি হৈছে যে কামটো দেৰি হৈছে তো তেনেকুৱা সিচুৱেচনত আপুনি কি কৰিব এটা চাওক ask for replacement of team member হলনি কৰিব দিলে next look into the reasons for non cooperation from the team members and try to mitigate them মানে আপুনি চালে যে কিয় non cooperation হৈছে কি কি ডিফাৰেন্সেস আহি আছে কি কি অসুবিধা পাই আছে এমপ্লয়ি খিনি তো হেখিনি চাই উঠি আমি কি কৰিলো যে হে বস্তুখিনি try to mitigate them মানে তেওঁলোকক কি কৰিলো বুজাবুজি এটা আনিবলৈ আমি চেষ্টা কৰিলো next see warn the team members for their lack of cooperation মানে কি কৰিলো team members আমি কি কৰিলো গালিগালাজ কৰি পেনি থৈ দিলো next the ask for extension of the project on some pretext মানে কি কৰিলো আমি মানুহকিটাক suppose মই গালিসেল দি বেয়া পাও বা গালিসেল দিব নৰো তো মানুহকিটাক মই গালিসেল নিদিলো মই কি কৰিলো যিজন মোৰ ওপৰলা আছে বা যিয়ে প্ৰজেক্টটো মানে ওনাৰ হয় ঠিক আছে যিয়ে প্ৰজেক্টটো suppose ইনিশিয়েট কৰিছে তো তেওঁক মই কলো যে দাদা এটো আমাৰ অলপ দেৰি লাগিব কিন্তু ঠিক আছে কিবা বাহানা দি দিলো এটো নাই মেটেৰিয়েল নাই অমুক নাই ওৰ কাৰণে হে কাৰণে আমাৰ দেৰি লাগিব তো এটো চাও এটো কৰিলে কি হ'ব আমাৰ ৰেপুটেশনটো বেয়া হ'ব ঠিক আছে এটো কৰিলে কি হ'ব যে গালিগালাজ কৰিলে কি হ'ব ওয়াৰ্ন কৰিলে কি হ'ব একো কামত নাই দিব আৰু এটো কৰিলেও কি হ'ব যে নতুন যিকিটা মানুহ আহিব হেকিটাও যে ভালকে কাম কৰিব হেটো আমাৰ ফিক্স নাথাকিব মই কৈছিল না আপোনালোকক যে প্ৰবলেমটো যেনেকুৱা ধৰণৰ হয় হে হিচাপত আমি সলিউশনটো তাৰ বিচাৰিব লাগিব প্ৰবলেমটো কি হৈছে প্ৰবলেমটো হৈছে যে আমাৰ যে প্ৰজেক্টটো দেৰি হ'ব বুলি আমি গম পাইছো কিয় হেতু গম পাইছো সক যে lack of cooperation from the team members তো আমাৰ কামটো কি হ'ব যে এটো নকৰিব কাৰণে এটো নাইকিয়া কৰিব লাগিব মানে এটো ডিলে নহবলে কাৰণে আমি কি কৰিব লাগিব এটো নাইকিয়া কৰিব লাগিব হেতু কাৰণে আমি আমাৰ আনসাৰ হ'ব যে নন কোঅপাৰেশন তো কিয়নো হৈ আছে হেতু বস্তু আমি ৰিসাৰ্চ কৰি উঠি সেই বস্তুটো আমি ঠিক কৰিব লাগিব তেতিয়া আমাৰ কি হ'ব ডিলে নহব সিম্পল কথা হ'ব সো এটো সবে পাৰিছে কি আনসাৰ বি দিছে নেক্সট question number 57 ঠিক আছে পাটৰ দিছো আপোনালোকে এবাৰ পঢ়িব কে দিলীপ বৰা yes b is correct question number 56 b is correct question number 57 try question number 57 দিয়া আছে your city is facing severe air pollution on account of vehicular emissions you have to decide on the most effective policy measure on a short term basis what would you do হ'ব এবাৰ ট্রাই কৰক সবে কি হ'ব ইয়াতে আনসাৰ এবাৰ সেশনটো আপোনালোকে লাইক কৰি দিব যিসকলে চাই আছে আৰু শেয়াৰ কৰি দিব তেতিয়া আমাৰ অলপ ভিউজ আহিব নহল নাহে ভিউজ এটো কি হয় মই আকৈবা কৈ দিছো আপোনালোকক যিসকলে নতুনকে চাই আছে this is ASTRA series ASTRA series is mainly for APSC Prelims 2025 মানে এটো বছৰ যেটো APSC হবলে গৈ আছে আৰু ASTRA series-ত আমি কি কৰো মেইনলি PYQs কৰো চাওক মই কি কৰো জেনাৰেলি এটা টপিক লও হে টপিকটোৰে গুটে PYQs খিনি চাই লও আৰু লগতে মডেল কোৱেশ্চনছ চাই লও কিন্তু এতিয়া কথাটো কি হৈছে যে এভৰি ইয়াৰ communication in interpersonal skills plus decision making opera total 20 plus questions ahi ase last year apnalokor 28 ta question ahise hobo so he hisabot last class ot moi ki korisilu je apnalokor okol communication skills or question khin loi anisil 15 ta etia ako ami aji loi anisu apnalokor karone 13 ta decision making questions from the previous year question paper হবো লাস্ট ইয়ার যেটো কোশ্চেন পেপার হইছিল তার পৰা আনিছো এইখিটা সবতকে ইম্পর্টেন্ট আপোনালোকৰ কাৰণে কোশ্চেন হ'ব ফৰ দিস ইয়ার ঠিক আছে বিকজ একে ধৰণৰে প্যাটাৰ্ন আমি দেখা পাই আছো থ্ৰু আউট দা ইয়ার ফলো কৰি আছে ডিসিশন মেকিং ইজ ওয়ান অফ দা ইজিয়েস্ট টপিকস ইন CSAT হ'ব সো সবে ট্রাই কৰিব এইবিলাক পৰীক্ষাত আপোনালৈ এৰি থৈ নাহিব বাৰু সো কোশ্চেন নম্বৰ 57 মই বুজাই দিছো আপোনালোকক যে কি কৈছে প্ৰথম কৈছে your city is facing severe কি কৈছে air pollution আপনার যিখন শহর আছে হেখনত কি হৈছে severe air pollution হৈছে on account of কি vehicular emissions মানে vehicular emissions মানে কি ট্রাক হৈ গল বাস হৈ গল গাড়ী হৈ গল বাইক হৈ গল হে বাইকৰ পৰা যেবিলাক ধোঁৱা ওলাই এমিশন ওলাই হে এমিশনৰ পৰা কি হৈ গৈছে আমাৰ বায়ু প্ৰদূষণ হৈ গৈছে বায়ু প্ৰদূষণ মানে এয়াৰ পলিউশন
এতিয়া you have to decide on the most effective policy measure on a short term basis আৰু এটো বস্তু চাব যে লং টার্ম বেসিস আপোনাক হোনা নাই এই কোৱেশ্চনটো মেনশন কৰি দিলে যে আমাৰ কি শর্ট টার্মত আমি চাব লাগিব যে আমি শর্ট টার্মত কেনেকৈ এই বস্তুটো ডিল কৰিব পাৰো হুনকালে হুনকালে এটো কেনেকৈ ঠিক কৰিব পাৰি হ'ব তো এটা হোৱাট উড ইউ ডু এটা চাওক প্ৰথম দিছে যে লঞ্চ এ মাছ ৰিফৰেষ্টেশ্যন ড্ৰাইভ এক্ৰছ দ্য সিটি তো এটো কি হ'ব এটো নহব কিয় এটো শর্ট টার্ম নহব দিছে যে লং টার্ম সলিউশন কিন্তু আমাক কি লাগে শর্ট টার্ম সলিউশন লাগে কাৰণ চাওক আপুনি আজি যদি মাছ ৰিফৰেষ্টেশ্যন কৰে হেতু কি হ'ব যে 10-20 বছৰ লাগিব আমাৰ যে হে গছখিনি ডাঙৰ হৈ পেনি তেওঁলোকে কি মানে গছখিনি কি কৰিব যে যেটো আমাৰ বতাহ আছে বায়ু আছে হে বায়ুটো আপোনালোকৰ সাফা কৰিব ঠিক আছে এয়াৰ পলিউশনটো কমাই দিব কিন্তু হেতু কাৰণটো কি হ'ব বহুত সময় লাগিব সো হেতু নহব ব্যান অল প্ৰাইভেট ভেহিকলস উইথ ইমিডিয়েট এফেক্ট চাও এটু কইলো কি হ'ব যে হয় যে মই যদি প্ৰাইভেট ভেহিকল বিলাক যদি ব্যান কৰি দিও তেতিয়া হলে মোৰ পলিউশনটো কমি যাব কিয় কমি যাব কাৰণ আমি গম পাও যে এয়াৰ পলিউশনৰ মেইন কাৰণটো কি হয় ভেহিকুলাৰ ইমিশন চাও এটু হৈ গল প্ৰবলেম ঠিক আছে ইয়াৰ প্ৰবলেমৰ এটু হৈ গল দিস ইজ দা প্ৰবলেম and this is the reason কাৰণ তো এই কাৰণটো যদি আমি অটৰাব লাগে তেতিয়া হলে ব্যান যদি আমি প্ৰাইভেট ভেহিকলস কৈ দিও তেতিয়া হলে হৈ যাব কিন্তু এটু এটা ব্যালেন্স সলিউশন হ'ব ব্যালেন্স সলিউশন মানে কি যে সাপোজ মই যদি সব প্ৰাইভেট ভেহিকলস বিলাক ব্যান কৰি দিও ব্যান কৰি দিয়া লগে লগে কি হ'ব ধৰ্ণা হৈ যাব ঠিক আছে মানুহ ধৰ্ণা কৰিবলৈ আৰম্ভ কৰিব প্লাস সবৰে মানুহৰ অসুবিধা হ'ব অফিস গোৱাৰ্স বিলাকে কেনেকৈ যাব কাৰণ সব সবে পাব্লিক ট্ৰান্সপোৰ্ট ইউজ নকৰে প্ৰাইভেট আমি স্কুটি হৈ গল বাইক হৈ গল স্কুলৰ ৰাছলি যাবলগীয়া হ'ব স্কুলৰ মাষ্টৰনি যাবলগীয়া হ'ব অফিস গোৱাৰ্স বিলাক যাব লাগিব সো তেওঁলোকৰ কেনেকৈ যাব তেওঁলোক ঠিক আছে তো এটো বহুত ডাঙৰ এটা অসুবিধা হৈ যাব হেতু কাৰণে এটো কি হ'ব নহব নেক্সট mandate electric vehicle EV uses for all government employees এটো কৰিলে কি হ'ব চাওক EV mandate যদি কৰে এটো ইমপ্লিমেন্ট হ'বলৈ কাৰণে টাইম লাগিব টেক টাইম to implement আমি যদি সবকে ইভি লবলে ক তেতিয়া হলে আকৌ আমি পইচা দিব লাগিব ইভি কিনিবলৈ কাৰণে আৰু ইভি চলাব লাগিব সেই হিচাপত আৰু ইয়াতে অকল গভৰ্নমেন্ট এমপ্লয়িজৰ কথাহে ক'লে বাকিখিনি এমপ্লয়িজ কি হ'ব প্ৰাইভেট এমপ্লয়িজ কি হ'ব ষ্টুডেন্টছৰ কথা কি হ'ব তো একো ইমান এটা ইফেক্ট নপৰিব আৰু এটো কি হ'ব শৰ্ট টাৰ্ম আমাৰ বেসিছত কৰি লাভ নাই তেতিয়া হলে সবতকৈ ভাল অপচনটো কোনটো হ'ব ইমপ্লিমেন্ট অড ইভেন vehicle rationing based on license plates আৰু এটো আপোনালোকৰ কোড কৰিছিল আগতে অৰবিন্দ কেজৰিৱালে কৰিছিল দিল্লীত আপোনালোকৰ যদি মনত আছে সৰি আপোনালোকৰ যদি মনত আছে আমাৰ কি আছিল অৰবিন্দ কেজৰিৱালে এটো কৰিছিল অড ইভেন ৰুল মানে এদিনাখনি অড গাড়ী চলিব এদিনাখনি ইভেন গাড়ী চলিব তেতিয়া হলে কি হ'ব যে কমপ্লিট বেনো হৈ নগল কিন্তু কমিও গল হ'ব ওকে yes দিলীপ বৰা and নীলোৎপল বৰা 57C yes correct okay so let us move to the next question number 58 আমি এতিয়া এটো কৰিম question number 58 এবাৰ ট্ৰাই কৰক সবে দিয়া আছে you are a receptionist at the front desk of a hospital full stop an emergency hit and run accident case has been brought in by some people full stop what would you do okay option A is first complete the admission procedure and then call the doctor on duty next call the doctor on duty and start the admission procedure inform the police and wait for the police to arrive option D call the doctor on duty inform the police and start the admission procedure okay question number 58 try কৰক
Yes, Dilip Bora, you are correct. Yet ki habo option number D. Option number D is the correct answer. Yet ki koi ase sao, you are a receptionist. Mane what will you do je koi? What will you do as a ki receptionist? Receptionist hole apni ki koribo? Thik ase moi koisule কৈ দিব না আপোনাৰ ৰোলটো কি হয় সেই হিচাপত আপুনি কেনেকৈ এক কৰিব ৰিসেপশনিষ্ট আছে এট দা ফ্ৰন্ট ডেস্ক অফ এ হস্পিটেলৰ ফ্ৰন্ট ডেস্কত আছে এণ্ড ইমাৰ্জেঞ্চি হিট এণ্ড ৰান এক্সিডেণ্ট কেছ হেজ বিন বট ইন বাই সাম পিপল মানে কি হিট এণ্ড ৰান কেছ আপোনালোকে বুজি পায় হিট এণ্ড ৰান কেছ মানে কি হ'ল গাড়ীয়ে খুন্দিয়াই পিনি তাৰপিছত নৈ পিনি পলাই গুচি গ'ল এতিয়া হিট এণ্ড ৰান কৰাৰ পিছত যিজন ভুক্তভোগী আছিলে যাৰ লগত এক্সিডেণ্টটো হ'ল তেওঁক লৈ অনা হৈছে বেলেগ কিছুমান মানুহে লৈ আনিছে তেওঁক হস্পিটেললৈ আৰু আপুনি হস্পিটেলৰ কি হয় আপুনি হয় ৰিসেপশনিষ্ট এটা আপুনি কি কৰিব ঠিক আছে আমি চাম যে অপচন কিটা কি কি আছে ঠিক আছে প্ৰথম দিছে যে ফাৰ্স্ট কমপ্লিট দা এডমিশন প্ৰসিডিউৰ এণ্ড দেন কল দা ডক্টৰ অন ডিউটি আমি কি কৰিলো প্ৰথম এডমিশন প্ৰসিডিউৰ কৰিলো তাৰপিছত ডক্টৰক মাতিলো ঠিক আছে এটা হ'ব পাৰে কল দা ডক্টৰ অন ডিউটি এণ্ড ষ্টাৰ্ট দা এডমিশন প্ৰসিডিউৰ মানে প্ৰথম ডক্টৰক মাতিলো কাৰণ ইমাৰ্জেঞ্চি হৈছে তাৰপিছত এডমিশন প্ৰসিডিউৰটো কৰিলো তাৰপিছত কি কৰিলো নেক্সট অপচন আছে ইনফৰ্ম দা পুলিচ এণ্ড ৱেইট ফৰ দা পুলিচ টু এৰাইভ এটা কি হৈ গ'ল আমি দেখিলো যে হিট এণ্ড ৰান কেছ হয় তো আমি কি কৰিলো পুলিচক ফোন কৰিলো পুলিচ আহালৈকে আমি ৰৈ আছো কিন্তু এইটো আমাৰ নহ'ব কিয় কাৰণ ইয়াতে চাওক এডমিনিষ্ট্ৰেশ্যন প্ৰচিডিউৰ আৰু ডক্টৰৰ কথা একো লিখা নাই তো পেচেণ্টজন কি হৈ যাব পেচেণ্টজন মৰি যাব পাৰে হ'ব কাৰণ আমাৰ প্ৰথম প্ৰায়ৰিটিটো কি হ'ব লাগে যে আমি সেই মানুহজনক বচাব লাগে তাৰপিছত আমি যিজন মানুহে মাৰিছে তেওঁক ধৰিবলৈ যাম হ'ব তো সেইটো কাৰণে এইটোতো নহ'ব এতিয়া চাওক এইকেইটা ভিতৰত সবতকৈ ভাল অপশ্যনটো কি হ'ব কল দা ডক্টৰ অন ডিউটি ইনফৰ্ম দা পুলিচ এণ্ড ষ্টাৰ্ট দা এডমিশ্যন প্ৰচিডিউৰ মানে কি আপুনি প্ৰায়ৰিটি অৰ্ডাৰত কৰিলে যিটো প্ৰায়ৰিটি অৰ্ডাৰ থাকিব মানে কি প্ৰথম আমাৰ হ'ব যে সেই মানুহজনক বচাব লাগে সেইকাৰণে আমি ডক্টৰক কল কৰি ল'লোঁ মাতিলোঁ যে আহি চাওক আপোনালোকে আপুনি পেচেণ্টজনক তাৰপিছত পুলিচক ইনফৰ্ম কৰিলোঁ যে এনেকুৱা ধৰণৰ এটা কেছ হৈছে আৰু তাৰপিছত আমি কি কৰিলোঁ এডমিশন প্ৰচিডিউৰটো আমি ষ্টাৰ্ট কৰিলোঁ তো এইটোৱে আমাৰ কি হ'ব কাৰেক্ট অৰ্ডাৰ অফ সিকুৱেন্স হ'ব যদি আমি এডমিশন প্ৰচিডিউৰ কৰোঁ তাৰপিছত ডক্টৰক মাতোঁ তেতিয়ালৈকে দেৰি হ'ব পাৰে প্ৰথম ডক্টৰক মাতিলোঁ এডমিশন প্ৰচিডিউৰ কৰিলোঁ কিন্তু আমি পুলিচক নজনালোঁ ঠিক আছে তো পুলিচক জনোৱাটো ইম্পৰ্টেণ্ট হয় তো সেইটো কাৰণে সবতকৈ বেলেঞ্চ এপ্ৰ'চটো কোনটো হ'ব কল দা ডক্টৰ প্ৰথম ডক্টৰক আমি মাতিম পুলিচক ফোন কৰিম তাৰপিছত আমি এডমিশন প্ৰচিডিউৰ ষ্টাৰ্ট কৰি দিম এটা আপোনালোকে মুন্না ভাই MBBS এটা চিন আছে আপোনালোকৰ মনত আছে চাগে তাত কয় ন পেচেণ্ট अगर मरने की हालत में हो तो एडमिशन फॉर्म ने की আছিল পাহৰি গৈছো ভৰনা জৰুৰী है क्या তো এইটো এটা ডায়লগে আছে আপোনালোকৰ মনত আছে চাগে যেতিয়া পেচেণ্ট মৰিবলৈ থাকিব তেতিয়াহ'লে আমি প্ৰথম ডক্টৰক মাতিম যিহেতু হিট এণ্ড ৰান কেছ হৈছে সেইটো কাৰণে আমি পুলিচকো মাতিছোঁ তাৰপিছত আমি কি কৰিছোঁ এডমিশ্যন প্ৰচিডিউৰ মানে কি নাম কি হয় এজ কি হয় ব্লাড গ্ৰুপ কি হয় এইবিলাক আমি ভৰাই আছোঁ যেহেতু ক্ৰিটিকেল কেছ হয় প্ৰথমতে আমি ডক্টৰকে মাতিম ওকে সো হোপফুলি সবৰে ক্লিয়াৰ হৈছে নেক্সট question number 59 yes question number 59 কি কৈছে you are teaching in a class a student gets up and asks a question whose answer you are not aware of what will you do option A you will censure the student for disrupting the proceedings of the class option B you will try to answer the question by beating around the bush so that the student may not get the impression of your ignorance about the answer option C ask the student a counter question and ask him to study more option D tell the student that at the moment you do not know the answer but you will try to find an answer for him next day okay gabbar is back what আছে okay মই তো gabbar is back নাই সো বাট মুন্না ভাই MBBS মই শুনিছিলো এটো বস্তু ঠিক আছে এই স্টাৰ্টও থাকিব পাৰে
59 বি দিছে ওকে 59 টু ওকে এটো কাটি দিলে ওকে ঠিক আছে 59 yes দিলীপ বৰা 59 ডি yes you are correct চাওক এটোটো একদম স্ট্ৰেইট ফৰৱাৰ্ড হয় এটো একদম ইজি হয় বুজিবলে হয়নে ইয়াত কি কৈ আছে যে আমাৰ প্ৰথমতে ইউ আৰ টিচিং ইন এ ক্লাছ যেনেকৈ মই আপোনালোকক এতিয়া পঢ়াই আছোঁ আপুনি এজন টিচাৰ হয় আপুনি ষ্টুডেণ্টক ক্লাছত পঢ়াই আছে এ ষ্টুডেণ্ট গেটছ আপ এণ্ড আস্কছ এ কুৱেশ্যন এজন ষ্টুডেণ্টে থিয় হৈ পিনি আপোনাৰ প্ৰশ্ন সুধিলে কিবা এটা কথা হুজ আনচাৰ ইউ আৰ নট এৱেৰ অফ মানে আপুনি আনচাৰটো নাজানে ত' হোৱাট উইল ইউ ডু এনেকুৱা হয় ন এতিয়া টিচাৰে চব বস্তুটো নাজানে গুগল নহয় হ'ব AI নহয় যে চব বস্তু জানিব ত' টিচাৰজনক যেতিয়া সেই প্ৰশ্নটো সুধিলে সেই প্ৰশ্নটোৰ উত্তৰটো টিচাৰজনে দিব পৰা নাই তেওঁ নাজানে তেতিয়াহ'লে সেই অৱস্থাত কি কৰিব এটা চাওক ইউ উইল চেনচিয়ৰ দ্য ষ্টুডেণ্ট ফৰ ডিষ্টাৰ্বিং দ্য প্ৰচিডিংছ অফ দ্য ক্লাছ মানে কি কৰিলোঁ মই ষ্টুডেণ্টজনক ক'লোঁ যে তুমি ক্লাছটো ডিষ্টাৰ্ব কৰি আছা পিছত সুধিবা তুমি আফটাৰ ক্লাছ সুধিবা এনেকুৱা ধৰণকৈ গালি দি মই ষ্টুডেণ্টজনক বহাই থৈ দিলোঁ তো এইটো কিছুমান টিচাৰে কৰে কিন্তু এইটো কৰিব নালাগে কিয় কৰিব নালাগে ঠিক আছে কাৰণ ষ্টুডেণ্টজন ডিমোটিভেট হৈ যায় সেই তেনেকুৱা ধৰণৰ কৰিলে আৰু ষ্টুডেণ্টে কুৱেশ্যন সুধিবলৈ ভয় কৰে হ'ব আমি সদায় এনকাৰেজ কৰিব লাগে যে এজ এ টিচাৰ ষ্টুডেণ্টক কি ষ্টুডেণ্টে কুৱেশ্যন সোধক তেতিয়া কি হ'ব তেওঁলোকৰ ডাউট ক্লিয়াৰ হ'ব লগতে টিচাৰৰ বহুতখিনি ডাউট থাকে সেইখিনি ডাউটো ক্লিয়াৰ হৈ যায় টিচাৰো তেতিয়া সেই বস্তুটো তেনেকুৱা বেলেগ এটা এংগলৰ পৰাও ভাবিবলৈ আৰম্ভ কৰে কুৱেশ্যনটো হ'ব কুৱেশ্যনটো বা টপিকটো You will try to answer the question by beating around the bush so that the student may not get the impression of your ignorance about the answer. মানে কি আমি কি কৰিলোঁ যে যদি মই আনচাৰ নাজানো এতিয়া কি কৰিছোঁ যে সি মোক সুধিলে কিবা এটা কথা এতিয়া সেইটো বস্তু মই নাজানো কিন্তু তাৰ এৰাউণ্ড যিখিনি বস্তুৰ কথা মই জানো সেইখিনি কথা মই গাই আছোঁ যাতে মই কি দেখাব বিচাৰি আছোঁ যে মই বহুত জানো ঠিক আছে এনেকুৱা ধৰণৰ মিছলিড কৰিব বিচাৰিছোঁ তো এইটো নহ'ব ঠিক আছে ডাইৰেক্টলি আমি আনসাৰটো দিব পৰা নাই সেইকাৰণে আমি কি কৰিছোঁ সাৰাউণ্ডিং বস্তুখিনি আমি বুজাই আছোঁ নেক্সট আস্ক দ্য ষ্টুডেণ্ট এ কাউণ্টাৰ কুৱেশ্যন এণ্ড আস্ক হিম টু ষ্টাডি মোৰ মানে কি সি মোক কুৱেশ্যন এটা সুধিলে মই এটা উল্টা এটা কুৱেশ্যন সুধি দিলোঁ টান কুৱেশ্যন এটা তাৰপিছত সেইটো নোৱাৰিব নোৱাৰাৰ লগে লগে ক'ম যে তুমি পঢ়া ভালকৈ এইবিলাক কি কৰি আছা এইবিলাক কথা ভাবি লাভ নাই তো এইটো কি হ'ব নহ'ব ইয়াতে কি হ'ব টেল দ্য ষ্টুডেণ্ট ডেট এট দ্য মুমেণ্ট ইউ ডু নট ন' দ্য আনচাৰ বাট ইউ উইল ট্ৰাই টু ফাইণ্ড এন আনচাৰ ফৰ হিম নেক্সট ডে মানে সিনচিয়াৰলি ক'লে হ'ল যে তুমি যেটো প্ৰশ্ন সুধিছা মোক হেতুৰ উত্তৰ মোৰ হাতত এতিয়া বৰ্তমান নাই বা মোৰ মনত পৰা নাই বা মই ক'ব পৰা নাই ভালকৈ বুজাব পৰা নাই কিন্তু নেক্সট ক্লাছত বা নেক্সট ডে মই তোমালোকক সেই বস্তুটো বুজাই দিম ক্লিয়াৰ কৰি দিম ঠিক আছে হেতু কি হয় দ্যাট ইজ দ্য বেষ্ট এপ্ৰোচ ঠিক আছে বেষ্ট এপ্ৰোচ হ'ব এইটো আৰু এইটো মই নিজেও নিজৰ ক্লাছত ফলো কৰোঁ ঠিক আছে প্ৰাউডলি আই কেন সে দ্যাট এই বস্তুটো মই নিজেও ফলো কৰোঁ এইটো আগৰ পৰাই আছে এখন আপোনালোকে সিনেমা যদি চাইছে দ্য পাৰ্চুট অফ হেপিনেছ বুলি এখন সিনেমা আছে আপোনালোকে যদি চাইছে উইল স্মিথ আছে তাতে তো তাতো কয় যে উইল স্মিথে যেতিয়া ইণ্টাৰভিউ দিবলৈ যায় তেতিয়াও কয় যে ইফ আই ডু নট ন' দ্য আনচাৰ টু এ কুৱেশ্যন আই উইল চিম্পলি চে ডেট আই ডু নট ন' দ্য আনচাৰ বাট আই উইল ফাইণ্ড দ্য আনচাৰ টু ডেট কুৱেশ্যন মই সেইটো কুৱেশ্যনৰ আনচাৰটো মই বিচাৰিম ঠিক আছে তো টিচাৰৰ এপ্ৰ'চটো সদায় সেইটো থাকিব লাগে যদি নাজানে মই নাজানো বুলি কৈ পিনি আপোনালোকে কি কৰিব লাগে যে নেক্সট ক্লাছ বা নেক্সট ডে আপোনালোকক বুজাই দিব লাগে চিম্পল যিমানে আপোনালোকে ফ্ৰেংক হৈ থাকিব যিমানে আপোনালোকে ষ্টুডেণ্টৰ লগত আপুনি ট্ৰুথফুল হৈ থাকিব টিচাৰে এজন ষ্টুডেণ্টৰ লগত ট্ৰুথফুল হোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' তেতিয়াহে ষ্টুডেণ্টজনে আপোনাক ট্ৰাষ্ট কৰিব আৰু আপোনাৰ পৰা গাইডেঞ্চ ল'ব অ'কে বাৰু নেক্সট চাওক বহুত কিটা আছে কণ্টিনিউৱাছ আপোনালোকৰ আহিছে 13টা কুৱেশ্যন আৰু এইবিলাক কৰিবলৈ কাৰণে বেছি সময়ো নালাগে জাষ্ট পঢ়িব বুজিব আপোনালোকে মাৰি থৈ আহিব এইকেইটা কুৱেশ্যন মিছ কৰি নাহিব প্লিজ নেক্সট য়েছ কুৱেশ্যন নম্বৰ 60 অলপ ডাঙৰ কৰি দিছোঁ Question number 60. Question number 60 ever try কৰি চাওক কি দিয়া আছে You have
received an email from an unknown source asking you to share your bank account login ID and password and also to update your bank KYC. What will you do? Option A, will not respond to the sender and forward the email to the concerned authority for their perusal and necessary action. Option B, will send your bank details immediately so that your account may not be made inoperative. Next, option C, will delete the email and forget about it. Option D, will reply to know why they need the bank login ID and password. Yes. Okay, so 60 answer is option number A. Sam 1 2 4 5 6. So Sam, you are correct. So ইয়াতে কি হৈ আছে এটো আপোনালোকে সাকে পাইছে আগতে হা মানে এনেকুৱা ধৰণৰ সিচুৱেচন আপোনালোকে সাকে পাইছে এতিয়াতো এটো সবে গম পোৱা হৈ গল যে স্ক্যাম হয় ইনফ্যাক্ট মই কৈছো দুদিন আগতে সানডে মোৰ হোৱাটসএপত মেসেজ দিছে কোনবাই যে আপোনাৰ SBI ইউনোটো বন্ধ হৈ যাব KYC কৰিলো কিবা কিবি আৰু APK ফাইল আজিকালি কেনেকৈ পঠায় .apk ফাইল পঠিয়াই দিয়ে মানুহে কব যে এটো ক্লিক কৰি দিওক এটো কি হয় ভাইৰাছ হয় দেই সো APK ফাইলস আপোনালোকে কিটো ডাউনলোড নকৰিব হেবিলাক ভাইৰাছ হয় .apk সো এতিয়া কথাটো হল বুজি পাইছে ন আপোনালোকৰ তাত এটা ইমেইল আহিলে কিটো মেসেজও আহে WhatsApp মেসেজও আহে unknown source of asking you to share your bank account login ID and password login ID আৰু password দিবলৈ কৈছে and also to update your bank KYC. What will you do? হ'ব তো এতিয়া আপোনালোকে গম পাইছে যে ইয়াতে কোনটো নহব যে এটোটো নহব এটো বয়সস্থ মানুহবিলাক কইতে ভয় খাই যায় মোৰ বেংকৰ একাউণ্ট বন্ধ হৈ যাব মই দি দিও বেংকৰ মানুহে মোক খুজিছে বুলি বেংকৰ মানুহে আপোনাক মই কৈছো মই নিজে বেংকত কৰা হয় আগতে মোৰ দেউতা বেংকত কৰিছে বেংকৰ মানুহে কোনো দিন আপোনাৰ পৰা লগইন ID পাছৱৰ্ড নোখোজে আপোনাৰ একাউণ্ট নম্বৰো আপোনাৰ পৰা ফোন কৰি পিনি কিটাও নোখোজে ঠিক আছে তো হেতু কাৰণে সদায় বেংকত গৈ পিনি ডিটেইলছ দিব বেংকৰ মানুহক যদি দিব বিচাৰে ওভাৰ ফোন আপোনালোকে কিটাও নিদিব লগইন ID পাছৱৰ্ড ঠিক আছে অকল বেংকৰ মানুহ নহয় কোনো কাৰো মানুহকে দিব নালাগে ও এতিয়া উইল ডিলিট দ্য ইমেইল এণ্ড ফৰগেট এবাউট ইট এটা চাওক কিছুমান মানুহে এটো কৰিব যে আমি কি কৰো ইন ৰিয়েল লাইফ মই যে আপোনালোক বুজাইছিলো যে ইন ৰিয়েল লাইফ আমি কি কৰিম যে মেসেজ আহিলে এটা মই কি কৰিম ইগনোৰ কৰি থৈ দিম মেসেজটো ডিলিট কৰি দিম মেইলটো আৰু হৈ গল হ'ব আমাৰ হাতত ইমান সময় নাই কিন্তু মই কি কৈছিলো আপোনালোকক যে আপুনি কেনেকৈ কাম কৰিব লাগিব আপুনি এজ এ সিভিল সাৰ্ভেন্ট ভাবিব লাগিব নিজকে ইয়াতো দি থোৱা নাই আপোনাৰ ৰোলটো কি হয় আপুনি কি মানুহ হয় কিন্তু ইয়াত যদি দিয়াও নাই তেতিয়াহলে আপুনি ভাবিব লাগিব যে মই এজ এ সিভিল সাৰ্ভেন্ট মই কি কৰিম মোৰ এটা ব্যালেন্স এপ্ৰোচ কি হ'ব লং টার্ম বেনিফিট কোনটোত হ'ব সেই বস্তুটো চাই আপোনাৰ হাতত আনলিমিটেড টাইম আছে ভাবিলক ঠিক আছে আপোনাৰ হাতত আনলিমিটেড টাইম আছে আপুনি সবতকে আইডিয়াল কন্ডিশন আইডিয়াল ডিসিশনটো ল'ব লাগে তেতিয়া হলে এটো কি হ'ব নহব এটো কইলে কি হ'ব আপুনি বাছি যাব কিন্তু বাকি মানুহকো হে মানুহজনে ঠকি থাকিব ঠিক আছে যিজন মানুহ এই বস্তু পঠাই আছে we reply to know why they need the bank login ID and password এটো বুৰবকামি হ'ব তেওঁলোকৰ লগত কন্টাক্টত অহাটো আমাৰ কাৰণে ডেঞ্জাৰাছ হয় আমাৰ পৰা ডাটা চুৰ কৰিব পাৰে ভাইৰাছ দি দিব পাৰে তো হেতু কাৰণে হে মানুহবিলাকৰ লগত কন্টাক্টত অহাটো আমাৰ কাৰণে বুৰবকামি হ'ব তো আমাৰ কি হ'ব will not respond to the sender and forward the email to the concerned authority মানে আমি বেংকলৈ পঠিয়াই দিলো যে আপোনালোকৰ এনেকুৱা ধৰণৰ ইমেইল আহিছে আপোনালোকে চাওক পৰে perusal and necessary action তো তেওঁলোকে কি এক্সন লয় হেতু লব তেওঁলোকে বাট মোৰ কাম মই কৰি দিলো আপোনালোকে এটো লাষ্ট ইয়াৰ বা তাৰ আগতো এনেকুৱা ধৰণৰ এটা আহিছিলে যত নেকি কৈছিল যে মেনহোল ওপেন মেনহোল এটা আছে আপুনি কি কৰিব তো তাত আছিল যে এটাটো হৈ গল যে নুছাকে গুছি যাব ঠিক আছে এটো আনসাৰ নহব তো কলেজে ওচৰত ঘাঁস দি দিলে গছ গছনি দি দিলে যাতে মানুহে এটো পৰি না যায় আৰু তাৰ পিছত গুছি গল এটা আছে যে গছ গছনি ঘাঁস দিলে আৰু তাৰ পিছত মিউনিসিপালিটি বৰ্ডক আপুনি ফোন কৰি পিন জনাই দিলে ঠিক আছে তো হেতু কি হ'ব হেতু আমাৰ ব্যালেন্স বা সবতকে কারেক্ট কোর্স অফ অ্যাকশন বা আমাৰ কারেক্ট ডিসিশন মেকিং তাতে হ'ব ওকে বাৰু এটো ইজি আসলে নেক্সট yes next question number 61 Dia say you took your vehicle to an approved pollution testing center. The executive at the center fed the required data to his computer, came out
of the kiosk and took front and back photographs of your vehicle. He then went back to his computer and surprisingly handed over a PUCC to you without actually testing the emission. Needless to say, all the data shown in the PUCC were within permissible limits. What would you do? ঠিক আছে, এইটো হৈ গ'ল কুৱেশ্যন। ট্ৰাই কৰক। বহুত বেয়া দিন আহিল। কি বেয়া দিন আহিছে? এই কুৱেশ্যনটো পঢ়িবলৈ কাৰণে মই আঁতৰি দিছোঁ। Please try question number 61. Mm, 61D. Okay, 61D is correct. Yes, Sam. Dilip Bora, correct. Sam, yes, you are correct. Rajashree, neat paper leak hole. ঠিক আছে, neat paper leak hole. সবে একচুৱেলিটো সবে এইটোৱে চুজ কৰিব। ইয়েছ, চাওক মই সেইটোৱে কৈ আছোঁ আপোনালোকক, এইটোৱে হয় আমাৰ কি ভুল। মই আপোনালোকক মৰেল জ্ঞান দিবলৈ অহা নাই যে কোনটো কৰিব দেই, মইতো ক্লিয়াৰ হ'ব বিচাৰিছোঁ। মৰেল মই জ্ঞান দিবলৈ অহা নাই আপোনালোকক যে আপুনি কি কৰিব। মই এইটো শিকাবলৈ আহিছোঁ যে পৰীক্ষাত আপোনালোকে কাৰেক্ট অপশ্যনটো কেনেকৈ চিলেক্ট কৰিব লাগে, আৰু তাৰ কাৰণে আপোনালোকে মই কি কৰিম, নিজে মই কি কৰিম, মই কেনেকুৱা ধৰণৰ মানুহ, এইবিলাক ভাবি উঠি লাভ নাই। আপুনি কি ভাবিব, এটা আইডিয়েল চিভিল ছাৰ্ভিচ অফিচাৰ হিচাপে আপুনি কি কৰিব, বা যিটো ৰোল আপোনাক দিয়া থাকিব, আপুনি ৰিচেপশ্যনিষ্ট হ'লে আপুনি কি কৰিব, আইডিয়েল কণ্ডিশ্যন, আইডিয়েল একদম চব বস্তু আপোনাৰ হাতত সময় আছে, আপুনি চব বস্তু মানে কি হয়, মানুহ এলাহ কৰে ন কৰিবলৈ কাৰণে। চ' তেনেকৈ এলাহ নকৰি উঠি আপুনি এজ এ ৰেছপনচিবল চিটিজেন অফ দ্য কাণ্ট্ৰি ভাবি উঠি আপুনি ডিচিশ্যন ল'ব লাগিব। ঠিক আছে, সেইটো কাৰণে চবৰে আনচাৰ সেইটো কাৰণে একেই হয়, নহ'লেতো ইণ্ডিভিজুৱেলি যদি চবে চাই তেতিয়া চবে বেলেগ বেলেগ কাম কৰিলে হয়, হ'ব। আৰু এইটো বস্তু এইটো কাৰণে দিয়ে যাতে আপোনালোকৰ গম পায় যে আপুনি কেনেকুৱা ধৰণৰ মানুহ হয় সেই হিচাপত, কিন্তু তেওঁ বাইপাছ কৰিব পাৰি। বাৰু কথা পাতিম আমি, কুৱেশ্যনটো কৰি লৈছোঁ। মই কি কৈছোঁ যে কুৱেশ্যনটো আপোনালোকে যিসকলে বুজি পোৱা নাই মই কৈ দিছোঁ, ইউ টুক ইয়ৰ ভেহিকেল টু এন এপ্ৰুভড পলিউশ্যন টেষ্টিং চেণ্টাৰ। গম পায় আপোনালোকে যিসকলে বাইক চলায় বা গাড়ী চলায়, আপোনালোকৰ কি হ'ব, পলিউশ্যন কৰাই থাকিব লাগে, বছৰে বছৰে পলিউশ্যন কৰাই থাকিব লাগে, ৰিনিউ কৰাই থাকিব লাগে। আপুনি তেনেকৈ গ'ল, দ্য এক্সিকিউটিভ এট দ্য ফ্ৰণ্ট এট দ্য চেণ্টাৰ ফেড দ্য ৰিকুৱাৰ্ড ডাটা টু হিজ কম্পিউটাৰ, মানে আপোনাৰ গাড়ী ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এইবিলাক মাৰিলে। কেম আউট অফ দ্য কিয়স্ক এণ্ড টুক ফ্ৰণ্ট এণ্ড বেক ফটোগ্ৰাফছ অফ ইয়ৰ ভেহিকেল। প্ৰথম আপোনালোকে যেতিয়া কৰাব ন তেতিয়া গম পাব যে ফ্ৰণ্টত এটা ফটো মাৰে, বেকত এটা ফটো মাৰে, আৰু লগতে এটা পাইপ সোমাই দিয়ে। ঠিক আছে, পাইপ এটা সোমাই দিয়ে, চাইলেঞ্চাৰ হওক যি এক্সজষ্ট হওক তাত সোমাই দিয়ে। সোমাই উঠি আপোনালোকৰ কি চাই যে এমিশ্যনটো কেনেকুৱা ধৰণৰ হৈ আছে। এতিয়া কি হ'ল, হি দেন ৱেণ্ট বেক টু হিজ কম্পিউটাৰ এণ্ড ছাৰপ্ৰাইজিংলি হেণ্ডেড অভাৰ দ্য PUCC টু ইউ উইদাউট একচুৱেলি টেষ্টিং দ্য এমিশ্যন। মানে এমিশ্যনটো টেষ্ট কৰিয়ে নাচালে, মানে ধোঁৱা যে ওলায় সেই ধোঁৱা বস্তুটো চাই টেষ্ট নকৰাকৈ কি কৰিলে, আপোনাক চাৰ্টিফিকেটটো দি দিলে। আৰু কিন্তু কি হ'ল যে গোটেই ডাটাখিনি ঠিকেই আছে আৰু আপোনাক পইচাও খোজা নাই এক্সট্ৰাকৈ। ত' আপুনি কি কৰিব, এতিয়া চাওক বহুত মানুহে কি কৰিব যে আপুনি পে'মেণ্টটো দি পিনি গুচি যাব, মতলব নাই ন। ঠিক আছে, এইটোৱে কৰিব বহুতে, কিন্তু আমি এইটো চাব লাগে যে আমি কি কৰিম ৰিয়েল লাইফত, আমি কি কৰিম এইটো নহয়। আমি কি কৰিব লাগিব যে আইডিয়েল ৱৰ্ল্ডত আমি এজ এ ৰেছপনচিবল চিটিজেন কোনটো কাম কৰিম। ইউ পে দ্য ৰিকুৱাৰ্ড এমাউণ্ট, প্ৰেজ দ্য এক্সিকিউটিভ ফৰ হিজ কষ্ট কাটিং এফৰ্টছ এণ্ড লিভ দ্য চেণ্টাৰ। এইটো বহুতে ক'ব যে ভাল ধান্দা চলাইছে দেই আপুনি, ঠিক আছে,
তেনেকৈ কৈ গুচি যাব হি এডমনিশ দ্য চেণ্ট্ৰেল এক্সিকিউটিভ এণ্ড মেক হিম ডু এ ৰিয়েল এমিশ্যন টেষ্ট এণ্ড দেন পে দ্য ৰিকুৱাৰ্ড এমাউণ্ট এইটো কৰিব পাৰে মানুহে ঠিক আছে এইটো কৰিলে কি হ'ব যে আপোনাৰ গাড়ীখন ঠিক আছে টেষ্টিং হৈ গ'ল আপুনি ৰিয়েল ৰিজাল্ট পালে কিন্তু এই মানুহজনে ফিউচাৰটো যে এইটো ইলিগেল এক্টিভিটি হয় ন এই ইলিগেল এক্টিভিটিটো কণ্টিনিউ কৰিব নে নকৰিব কৰিব ত' সেইটোতো সলিউশ্যন নহ'ল এইটো কোনটো হ'ব ইউ পে দ্য ৰিকুৱাৰ্ড এমাউণ্ট লিভ দ্য চেণ্টাৰ বাট ৰিপৰ্ট দ্য এণ্টায়াৰ মেটাৰ টু দ্য ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচ ফৰ নেচেচেৰী একশ্যন মানে আপুনি কি কৰিলে লৈ পিনি গুচি গ'ল গৈ পিনি কিন্তু ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচত গৈ পিনি আপুনি কথাটো জনাই দিলেগৈ কোনটো হ'ব আমাৰ এইটোহে হ'ব ঠিক আছে বেলেঞ্চ এপ্ৰ'চটো কোনটো হ'ব অপশ্যন নম্বৰ ডি য়েছ য়েছ নীট পেপাৰ লিক হ'ল এইটো বিষয়ে মই কি ক'ম নীট পেপাৰ লিক হ'লতো এইটো আচৰিত হ'বলগীয়াটো কথা নাই হয় নাই পেপাৰ লিক আমি সৰুৰ পৰাই দেখি আহিছোঁ মেট্ৰিকৰ পেপাৰ লিক হয় আগতে টেষ্ট পেপাৰ লিক হৈছিলে মই যেতিয়া ধেমাজিৰ পৰা মেট্ৰিক পাছ কৰিছোঁ তো টেষ্ট পেপাৰ তেতিয়া লিক হয় হ'ব আৰু তাৰপিছত আমি দেখা পালোঁ যে নীটৰ লিক হয় SSCৰো কিছুমান প্ৰব্লেম থাকে এটা পৰীক্ষা থাকে কিছুমান পৰীক্ষা থাকে যেনেকৈ ধৰক মই ক'লোঁ বেংকৰ পৰীক্ষা এতিয়া জেনেৰেলি আমি বহুত দিন মানে মই দেখা নাই এতিয়ালৈকে বেংকৰ পৰীক্ষা কিবা লিক হ'ল বুলি জেনেৰেলি কি হৈ যায় তাতে কম্পিউটাৰ বেছ টেষ্টে হয় পেপাৰ হিচাপতো নাথাকে কিন্তু কি হয় বিহাইণ্ড দ্য চিনছ আমিও ক'ব নোৱাৰোঁ ঠিক আছে লুপ হোলছ আমাৰ ইয়াত বহুত বেছি আছে মানুহে সাহসো কৰে এইবিলাক কাম কৰিবলৈ কাৰণে ত' এইটো আনফৰ্চুনেট হয় পেপাৰ লিকটো এতিয়া ষ্টুডেণ্টছবিলাক বহুতখিনি হতাশ হৈ যায় যেতিয়া পেপাৰ লিক হয় আমাৰ হ'ব তেনেকৈ APSCৰো হৈছিলে আগতে কেলেংকাৰী হয় পেপাৰ লিক হয় কেলেংকাৰী হয় সেইটো কাৰণে কি হৈ যায় আকৌ কোৰ্টত কেছ লাগে তেতিয়া আপোনালোকৰ পৰীক্ষাবিলাক ডিলে হৈ যায় পৰীক্ষা যিমানেই ডিলে হয় ষ্টুডেণ্টৰ সিমানখিনি সময় বৰবাদ হৈ থাকে প্লাছ ষ্টুডেণ্টবিলাক ডিমটিভেটেড হৈ যায় হ'ব এক্সাম দিবৰ কাৰণে ত' সেইটো ইমান ভাল চাইন নহয় এইটো মই কাকো ব্লেম কৰা নাই ব্লেম কৰিবলৈ কি আছে কিন্তু বাট সেইটো প্ৰেক্টিচটো আমাৰ ইয়াত যে এইটো এটা নৰ্মেল কথা হৈ গ'ল মানে পেপাৰ লিকটো আজিকালি মানে পাত্তা নিদিয়া হৈছে হ'ব সেইটো হৈয়ে থাকে আৰু সেইটো হোৱা বস্তুৱে যেনেকৈ বৰষুণ হয় বানপানী হয় তেনেকৈ পেপাৰ লিকো হয় অ'কে ঠিক আছে কামিং বেক টু আৱাৰ অৰিজিনেল টপিক ইয়াত কি কৈছে মই এবাৰ পঢ়ি দিছোঁ কুৱেশ্যন নম্বৰ 62 ইউ আৰ কেৰিং এবাউট 3 kg ইন এক্সেছ অফ দ্য লাগেজ এলাৱেঞ্চ ফৰ ইয়ৰ আপকামিং ফ্লাইট টু ইয়ৰ এনচেষ্ট্ৰেল প্লেচ you have packed your bag with presents for relatives and friends you plan to plead with the check-in executive in the airport to overlook the excess luggage and waive the charge for it in the check-in counter the executive behind the desk seems to ignore your plea and hands over a paper note which mentions the amount to be paid you get annoyed and wanted to argue your case further then you notice that the executive is wearing a tag which says that he can neither hear nor speak what will you do yes rebel an average private jet trip produces approximately 3.6 metric tons of CO2 okay ঠিক আছে okay Dilip Bora দিছে অপশন C and Samuel দিছে অপশন C চাওক এই কোৱেশ্চন কেইটা আপোনালোকে ট্ৰাই কৰি আহিব ট্ৰাই কৰিব এলিমিনেট কৰিবৰ কাৰণে এলিমিনেট কৰাৰ পিছত যদি আপোনালোকে দুটালৈকে পাই গৈছে তেতিয়াহ'লে দুটা ভিতৰত কোনোবা এটা দি পিনি গুচি আহিব ঠিক আছে মই কোৱেশ্চনটো এবাৰ বুজাই দিছোঁ কি হৈছে you are carrying about 3 kg in excess of the luggage allowance for your upcoming flight to your ancestral place মানে আমি মানে যিজন ইউ মানে কি আমাকে কৈছে আমি কি কৰিছোঁ যে আমি আমাৰ নিজৰ ককা আইতা ঘৰলৈ গৈ আছোঁ ঠিক আছে এনচেষ্ট্ৰেল প্লেচ তেনেকুৱা ধৰণৰ জেগাত গৈ আছোঁ ৰিলেটিভ য'ত আছে আৰু কিন্তু আমাৰ কি হৈ গৈছে 3 kg এক্সেছ হৈ গৈছে যিমানটো আমাৰ লিমিট আছিলে ফ্লাইটত যিমান লিমিট আছিলে আমাৰ তো সেইটো কাৰণে এক্সেছ হৈ গৈছে কিয় কাৰণ আমি প্ৰেজেণ্ট লৈ গৈছোঁ ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ কাৰণে সেইকাৰণে 3 kg বাঢ়ি গৈছে
তো আপুনি প্ল্যান কৰিলে ইউ প্ল্যান টু প্লিড উইথ দ্য চেক ইন এক্সিকিউটিভ ইন দ্য এয়াৰপৰ্ট টু অভাৰলুক দ্য এক্সেছ লাগেজ মানে আমি কি কৰিলোঁ আমাৰ প্ল্যানটো হ'ল যে আমি চেক ইন যিজন এক্সিকিউটিভ থাকিব তেওঁক আমি ক'ম যে আপুনি হ'ব আৰু এইটো ফেষ্টিভ ছিজন হয় মোক ককা আইতা ঘৰলৈ গৈ আছোঁ হ'ব আৰু 3 কেজি মাফ কৰি দিয়ক তেনেকৈ বুলি হা মানে সেইটো এক্সট্ৰা বেগেজৰ কাৰণে আমি পইচা দিব বিচৰা নাই হুইচ ইজ একচুৱেলি ৰং অন আৱাৰ পাৰ্ট ঠিক আছে সেইটো আমাৰে ভুল হয় যে আমি দিব বিচৰা নাই আমি কিবা এটা বিচাৰি আছোঁ যে সেইটো কেনেবাকৈ আমি বাইপাছ কৰিব পাৰোঁ Next, and waive the charge for it. You in the check-in counter, the executive behind the desk seems to ignore your plea. মানে আপুনি যে যেটো ৰিকুৱেষ্ট কৰিলে দাদা হ'ব আৰু মুটি নেকি যে ভাই গল কিবা এই মানুহজনে পাত্তাই দিয়া নাই কথাটো and hands over a paper note which mentions the amount to be paid. আপোনাক এখন বিল দি দিলে যে এটো এক্সট্ৰা চাৰ্জ পে কৰিব লাগিব. You get annoyed and wanted to argue your case further. আপোনাক খং উঠিছে আপুনি খং উঠি ভাবিলে যে মই এইটো কিয় মোৰ লগত কৈছে মোৰ কথা কিয় শুনা নাই then you notice that the executive is wearing a tag which says that he can neither hear nor speak মানে মানুহজন কি হয় কথাও ক'ব নোৱাৰে আৰু শুনাও নাপায় কলা বুবা what will you do তেনেকুৱা সিচুৱেচন আপুনি কি কৰিব ঠিক আছে তো এক নম্বৰ দি দিলে যে you will give a thumbs up to the executive pay for the excess baggage with a smile মানে কি কৰিলো আমি দেখিলো যে ঠিক আছে মানুহজন এনেকুৱা হ্যান্ডিক্যাপড হয় সো হেতু কাৰণে আমি কি কৰিলো ঠিক আছে তেও এক্সট্ৰা চাৰ্জটো দি পিনে আমি গুছি গলো হ'ব তো এইটো এটা সলিউশন হ'ব পাৰে you will withdraw from the counter and move to the adjacent one এটো চাওক এটো বহুতে কৰিব যে আমি কি কৰিম যে দেখিলো এই মানটো নহব ইয়াৰ দ্বাৰা নহব আমি কি কৰিলো নেক্সট কাউন্টাৰত গুছি গলো যত নেকি এটা মানুহ নরমাল মানুহ থাকিব তেতিয়া তেওক আমি প্লিড কৰিব পাৰো Third, you will pay for the excess baggage but will lodge a complaint to the airline for employing a person with disability as a check-in executive. So, etu kisumane bhabibo pare je correct answer etu bohote bhabise etu correct answer hoy boli. Thik ase kintu etu correct answer nohoy. Kyo nohoy saok? Je apuni pay baggage to excess pay koribo lagia hol karon hetu payment apuni koribo lagia asile. Hetu to basi joa to apnar thik nohoy. Hetu karneo ei bostu to thik nohoy karon apnar illegal activity kori ase. Hobo? So এটোৰ আপুনি এক্সেস বেগেজটো দিলে কিন্তু এই যে কমপ্লেইন কৰিলে এয়াৰলাইনক কমপ্লেইন কৰিবলৈ কি হ'ল ঠিক আছে তেওঁলোকে এটো যে এজন ডিসেবল পারসনক যে এমপ্লয়মেন্ট দিছে হেতু কি বেয়া কাম কৰিছে নেকি আপুনি হিউম্যানিটেৰিয়ান গ্ৰাউণ্ডছটো বস্তুটো চাব লাগিব ঠিক আছে এমপ্যাথি থাকিব লাগিব বস্তুটো যে হে যে ডিসেবল পারসনক মানুহজনে ৰাখিছে এয়াৰলাইনে হেতু এটা ভাল কামহে কৰিছে ঠিক আছে হেতু কাৰণে কমপ্লেইন কৰাটো আমাৰ কি হ'ব হেতু ঠিক নহব You will create a scene as your pleas were not being heard. Etu nohobo. Etu to sobe gom paise je etu nohobo. Tithale ki hobo ami ideal condition ot ami jete ideal manu hisabe ami nijoke bhabim. Tithale ami ki koribo lagibo ami ki korim je thumbs up dim teo paisa du di pani ami agbahi gusi jam. Hobo ego scene create nokorage. So our answer will be option number A. Apnaloke saok jodi doubt ase no. Yes, যদি ডাউট আছে আপোনালোকৰ যে মই এইটো যে বুজাইছো এটো ভুল বুজাইছো নেকি আপোনালোকে চাব নিজে গৈ পিনি এপিএসসি যেটো আমাৰ আনসাৰ কি আছে দিস ইজ সিরিজ এ আপোনালোকে চেক কৰি চাব এটোই আনসাৰ আছে মই পৰীক্ষাৰ এটোই মাৰ্ক কৰি আহিছো নম্বৰ চেক কৰি পিনি সব আনসাৰ দি আছো আপোনালোক হ'ব yes আৰু কেটামান কোৱেশ্চন আছে বেছি নাই Yes. Next question, question number 63. You are leading a group of professionals to prepare a digital twin of an industrial township. The project involves extensive fieldwork as well as AI-assisted computing. Also, the project should be completed within a given given timeline. What will you do? Same দিছে কি বেলেগ সেকশনত ডিপ্লয় কৰিব লাগে এমপ্লয়িজন বাট পাবলিক ইন্টাৰেকশনত থলে প্ৰবলেম নহব জানো ওকে ক্লিয়াৰ স্যাৰ ওকে সো পাবলিক মানে পাবলিক ইন্টাৰেকশনত হিয়াৰিং আৰু তেও কি কথা ক'ব নোৱাৰে আৰু শুনিব নোৱাৰে কিন্তু পঢ়িব জানিব ঠিক আছে সো মেবি হে হিচাপত তেওঁক ৰাখা হৈছে যে তেও
সাপোজ আপুনি লিখি পেনি যদি তেওঁক দি দিয়ে তেতিয়াহ'লে তেওঁ বুজি পাব সেই বস্তুটো তো সেইটো এটা এক্সট্ৰা এফৰ্ট থাকিব কিন্তু মই সেইটোৱে কৈছোঁ যে আমি এটা বেলেঞ্চ সলিউশন চাব লাগে বেলেঞ্চ সলিউশনটো হ'ব যে আমি তেওঁক এনকাৰেজ কৰাটো আমাৰ এটা ভাল সলিউশন হ'ব আমি সদায় কি কৰিব লাগে যে আন্ডাৰ প্ৰিভিলেজ মানুহক কি কৰিব লাগে যে প্ৰিভিলেজ দিব লাগে ফিজিক্যালি হ্যান্ডিক্যাপ যদি মানুহ আছে তেওঁকো আমি কিবা এটা সংস্থাপন দিব পৰাটো আমাৰ কাৰণে ভাল তো সেই হিচাপত এই বস্তুটো কাৰেক্ট নহয় ঠিক আছে মৰেলি হেতু কাৰেক্ট নহয় মই এই কথাটো কৈ আছো 63 it is option number C yes option number C 2 and 3 sorry option number C to ki hoy 2 and 4 okay okay so question number 63 option C to no hobo ha bhul hoise recent Assam home guards notification koa hoise PWD not eligible এই হোম গার্ড এটা চাওক এইটো মই এটা জাস্টিফিকেশন দিব নোৱাৰো কিহৰ কাৰণে দিছে না নেচাৰ অফ দা জব যেটো হয় হেতু ওপৰত ডিপেন্ড কৰি পিনি বস্তুবিলাক থাকে হোম গাৰ্ডৰ মেবি এনেকুৱা ধৰণৰ যদি থাকে যে PWD যদি পাৰ্সন উইথ ডিজেবিলিটি যদি থাকে হোম গাৰ্ড কৰিবলৈ কাৰণে কি হ'ব লাগিব তাত হে বস্তুবিলাক নচলিব ন ঠিক আছে আপুনি ৰিসেপশনত আছে ফ্ৰন্ট ডেস্কত আছে তেনেকুৱা ধৰণৰ কাম কৰিব পৰা যায় কিন্তু হোম গাৰ্ডত টু PWD কে মই জাস্টিফিকেশন দিয়া নাই বাট ঠিক আছে ওকে বাৰু এটো চাওক মই বুজাই আছো এটো অলপমান গণ্ডগোল হৈছে মই পৰীক্ষাত কাৰেক্ট কৰি আহিছিলো এটো আৰু আনসাৰ কিটো মই চাইছো এটো ঠিকই আছে এটো বুজক হা আপোনালোকে বস্তুটো এবাৰ বুজক যে কি কৈছে ইউ আৰ লিডিং এ গ্ৰুপ অফ প্ৰফেশনালস টু প্ৰিপেয়াৰ এ ডিজিটেল টুইন অফ এন ইন্ডাষ্ট্ৰিয়েল টাউনশিপ মানে কি এটা টাউনশিপ আছে ইন্ডাষ্ট্ৰিয়েল টাউনশিপ আছে তেনেকে BCPL হৈ গল হ'ব তেনেকুৱা ধৰণৰ টাউনশিপৰ এটা আমি কি বনাই আছো ডিজিটেল টুইন বনাই আছো হ'ব ডিজিটেল টুইন মানে তেনেকুৱা ধৰণৰ এটা বস্তু বনাই আছো বাট ইট ইজ ডিজিটেলি কমপ্লিটলি the project involves extensive field work as well as AI assisted computing মানে ইয়াতে দুটা ধৰণৰ কাম আছে চাওক এক নম্বৰ কামটো কি হৈ গল যে extensive field work কৰিব লাগিব নেক্সট কি হৈ যাব যে AI assisted computing ও কৰিব লাগিব এই দুটা বস্তু লাগিব অকল অফলাইন কাম কৰিলে নহব মানে অফলাইন আমি গৈ সাৰ্ভে কৰিব লাগিব প্লাস AI assisted computing ও কৰিব লাগিব also the project should be completed within a given timeline মানে টাইম বাউন্ড project হয় এটো আগৰ নিচিনা what will you do আপুনি কি কৰিব So, the team will be in constant touch with one another through social media. So, etu to hobo lage because team coordination thakile he project to agbahibo. Next, the entire team will assemble in the company conference room every morning to take stock of the situation till the project is over. Eta sao ei bostu to ki hoy no ma apnal bujaisu thik ase ei bostu to enuka dhৰণৰ hoy etu eta mindset hoy যে সব মানুহ আহিব লাগিব হদায় কাম কৰিবলৈ কাৰণে তেতিয়াহে আমাৰ কামটো আগবাঢ়িব এটো এটা ট্ৰেডিশনাল আমাৰ কি হয় আমাৰ মাথা তুমাই দিয়া বস্তু হয় কিন্তু আফটাৰ কোভিড-19 ঠিক আছে কোভিড আহা পিছত কি হৈ গল আমাৰ যে আমি ওয়ার্ক ফ্রম হোম টু বেসিক্যালি প্রিফার করা হলো রিসেন্টলি আমাৰ কি হল প্রাইম মিনিস্টারও কৈছে যে আমি আকো ওয়ার্ক ফ্রম হোমলৈ যাব লাগে তেনেকুৱা ধৰণৰ মেথডত যাব লাগে কমকে ট্রাভেল কৰিব লাগে ঠিক আছে তো হেতু কাৰণে আৰু চাওক যদি অকল আমাৰ থাকিলে হয় যে এক্সটেনসিভ ফিল্ড ওয়ার্কে লাগে হেতু তেতিয়া হলে মানুহখিনি গুটে আহিবই লাগিব বেলে কথাই নাই কিন্তু আমাৰ AI অ্যাসিস্টেড কম্পিউটিংৰ কাৰণটো মানুহ সবে আহিব না লাগে ঠিক আছে তো হেতু কাৰণ সবে যে আহিব লাগিব হেতু আমাৰ কি হ'ব হেতু নহব some of the members will be allowed to work from home if justified by the nature of the job মানে যদি তেওঁলোকৰ nature of the job কি আছে যে AI অ্যাসিস্টেড কম্পিউটিং টু তেওঁলোকৰ ৰেসপন্সিবিলিটি হয় তেতিয়া হলে তেওঁলোকক থাকিব দিব পাৰি হ'ব আৰু নন মেম্বাৰ will be allowed to work from home এটো নহব কিয় কাৰণ এক্সটেনসিভ ফিল্ড ওয়ার্কৰ কাৰণে মানুহ লাগিব কিন্তু work from home একিনি মানুহক আমি দিব পাৰো ঠিক আছে সো আমাৰ কি হ'ব 1 and 3 ঠিক আছে সো অপশন নম্বৰ এ হ'ব 1 and 3 চাও ইয়াত 1 and 3 হ'ব বা 2 and 4 হ'ব এই দুটা ভিতৰত কোনবা এটা হ'ব ঠিক আছে যদি আপুনি 2 and 4 ও পাইছে আপুনি মাৰিও আহিছে ভুলো হৈ গল তো দ্যাট ইজ অলসো মানে কৈছে দ্যাট ইজ অলসো একসেপ্টেবল মানে আপুনি যদি এই দুটা ভিতৰত নেৰো ডাউন কৰি পিনি এটো মাৰি থৈ আহিলে ভুলতে দ্যাট ইজ অলসো একসেপ্টেবল হ'ব কথা নাই ভুল কৰিলে কিন্তু ট্রাই কৰিব লাগে হ'ব ইয়াৰ কারেক্ট আনসারটো কি হ'ব 1 and 3
1 and 3 কিয় হৈছে কাৰণ আমাৰ AI assisted computing লাগিব যত নেকি মানুহ ফিজিক্যালি আহাটো আমাৰ ইমান প্ৰয়োজন নহয় তো হেতু কাৰণে কি হ'ব কিছুমান মানুহ work from home আমি দিম আৰু আমি কি কৰিম constant touch with one another through social media আমি থাকিম এইটো লগত যেনেকৈ আজিকালি যিবিলাক প্ৰজেক্ট হয় ন সাপোজ মই এইটো কান্ট্ৰিত আছো এটা বেলেগ মানুহ বেলেগ এটা কান্ট্ৰিত থাকিব হ'ব বেলেগ বেলেগ কান্ট্ৰিৰ পৰা মানুহ প্ৰজেক্ট চলাই থাকিব পাৰে তেতিয়াহ'লে ফিজিক্যালি আহাটো সেইটো পসিবল নহয় ফিজিক্যালি মানুহ কন্টেক্ট কৰাটো পসিবল নহয় তো সেই হিচাপত মানুহে সোশ্যাল মিডিয়া থ্ৰু দি কন্টেক্ট কৰিব প্লাস লগতে কিছুমান মানুহক আমি ঘৰৰ পৰাই কাম কৰিবলৈ দিম ঠিক আছে Okay, next question number 64 বেছি নাই চাওক আৰু দুটা মানে question আছে Yes, 1 and 3 option A, yes, correct. Next, question number 64. Next, question number 64. Try this question. Okay, B or A? Okay. ঠিক আছে কোৱেশ্চনটো মই বুজাই দিছো আপোনালোকক যিসকলে বুজি পোৱা নাই আপোনালোকে এবাৰ সেশনটো লাইক কৰি দিবচোন যিসকলে চাই আছে হ'ব যিসকলে চাই আছে আপোনালোকে লাইক কৰি দিব এবাৰ শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ লগত যিসকলে ইণ্টাৰেষ্টেড হয় এনেকুৱা ধৰণৰ কণ্টেণ্টত আপোনালোকে শ্বেয়াৰ কৰি দিব শ্বেয়াৰ কৰিলে আমি অলপমান কি হয় যে আমাৰো ভাল লাগে হয়নে হ'ব সো you are the head of the civil administration of a subdivisional town without much of a warning the town and its neighboring locations were ravaged by a cloudburst full stop you and your team is working tirelessly in the field as well as in the control room while you were busy in the control room a few people from the media approached you to inquire about the loss of life and property and the administration's response to it what will you do মানে কি আপুনি civil administration or head hoy of a subdivisional town ekhon town or apni ki hoy head hoy of the civil administration mane maybe apni ACS officer hoy etia ki hoy gol without much of a warning the town and its neighboring locations were ravaged by a cloudburst amar eto cloudburst no basically jodi borokhun di de titie ki hoy jay je artificial flood hoy jay to ami bhalke eto answer dibo paribo lage You and your team is working tirelessly in the field as well as in the control room. মানে আপোনালোকে ফিল্ডতো কাম কৰি আছে কন্ট্ৰোল ৰুমতো কাম কৰি আছে নেক্সট while you were busy in the control room যেটা বিজি হৈ আছিল few people from the media approached you to inquire about the loss of life and property and the administration response to it মানে কি আপুনি যেটা কন্ট্ৰোল ৰুমত কাম কৰি আছে তেতিয়া আহিগল মিডিয়া মানুহ আহি পিনি আপোনাক কি কৰিলে যে হুডলে যে কিমান মানুহ মৰিলে ঠিক আছে আপোনালোকে কি কৰি আছে কেনেকৈ ঠিক কৰিব এনেকৈ মিডিয়া মানুহ আহিগল হৈ গল তেতিয়া আপুনি কি কৰিব ঠিক আছে তো এটা চাও এটো বহুত এটা কি কম মই বহুত এটা ক্রিটিক্যাল সিচুয়েশন হয় আৰু বহুত এটা কি কম মই যে ডেলিকেট সিচুয়েশন হয় এটা বস্তু ঠিক আছে এতিয়া জেনাৰেলি মই আপোনাৰ মানে এটা এক্সাম্পল হিচাপত যদি আপোনালোক কওঁ যে ৰিসেন্টলি চাওক এটা ঘটনা হৈছিল গুৱাহাটীত হয়নে সবৰে মনত আছে যে এগৰাকী মানুহ কি হৈছিল এনেকুৱা ড্ৰেইনত সোমাই গৈছিল আনকাভাৰ্ড ড্ৰেইন আছিল আৰ্টিফিশিয়াল ফ্লাড যেতিয়া আহে ড্ৰেইন ব্ল্যাক দেখা নাপায় মানুহগৰাকী তাত সোমাই গৈ উঠি মানুহগৰাকী কি হৈ গ'ল মৃত্যু হৈ গ'ল তো তেতিয়া এটা বহুত ডাঙৰ হাহাকাৰ হৈ গৈছিল হ'ব এই হাহাকাৰ হওঁতে তেতিয়া কি হৈছিল সবে ইফালে নিউজ বজালে তাৰপিছত আপোনাৰ যিজন ডিসি আছে স্বপ্নিল পল যিজন আমাৰ সিনিয়ৰ হয় একচুয়ালি তো স্বপ্নিল পলক গৈ পিনি মানুহে সুধিছে ন গৈ পিনি যে আপোনাৰ কি হৈছে কি নাই তেতিয়া তেওঁ কি কৰিছে ৰেসপন্স দিছে হ'ব তো এতিয়া কথাটো কি হ'ব যে ৰেসপন্সটো চাওক আপোনালোকে ৰেসপন্স ইউ উইল ৰিফিউজ টু টক যে হল এই ৰিফিউজ টু টক টু নহব
কাৰণ কি হ'ব যদি আপুনি মিডিয়াৰ লগত কথা নাপাতো বুলি ডাইৰেক্টলি পঠিয়াই দিয়ে সেইটো আৰু এটা ডাঙৰ আপোনাৰ নিউজ আহি যাব আকৌ আপোনাৰ ওপৰত কুৱেশ্যন আহিব ঠিক আছে মই বুজি পাইছোঁ যে আপুনি বহুতখিনি কি আছে কণ্ট্ৰল ৰুমত বিজি হৈ আছে তো জাষ্ট 1 মিনিট 2 মিনিট এটা আমি কথা পাতি দিব পাৰোঁ মিডিয়াৰ লগত যে চাওক মই বহুত বিজি হৈ আছোঁ এনেকুৱা হৈ আছে এইটো কৰি আছোঁ আমি ঠিক আছে আমি গ'লোঁ হ'ব তো সেইটো আমাৰ ভাল ৰেছপন্স হ'ব এই যে ৰিফিউজ টু টক টু দ্য মিডিয়া সেইটো আমাৰ কি হ'ব ভুল হ'ব মানে সেইটো ইনিচিয়েলি আমাক লাগিব পাৰে যে বহুত খাতৰা সিচুৱেশ্যন আহিছে আমি মিডিয়াৰ লগত কথা নাপাতো আমি কামত লাগো বাট মিডিয়া জনালেহে বাকী মানুহখিনিয়ে গম পাব আৰু মিডিয়াৰ লগত যেনেকুৱা ইণ্টাৰেকশ্যন কৰিব সেই হিচাপত আপোনাৰ ইমেজটো সেই হিচাপে বনিব ঠিক আছে তো সেইটো কাৰণে ৰিফিউজ টু টক টু দ্য মিডিয়া নহ'বই সেইটো কাৰণে আমাৰ আনচাৰ কি হ'ব এইটোৱে হ'ব ঠিক আছে আৰু মই কৈ দিছোঁ যেনিবা আপুনি দুটালৈকে নেৰ' ডাউন কৰিব বিচাৰিছে কোনকেইটা একেবাৰে নহ'ব মই সেইকেইটা কৈ দিছোঁ You will refuse to talk to the media persons as you are extremely busy and reprimand them for disturbing the relief and rehabilitation works. এইটো একেবাৰে নকৰিব কিয় নকৰিব যে মিডিয়াৰ লগত আমি কথা নাপাতিম আৰু মিডিয়াক উল্টাই আমি কৈ দিলোঁ যে কি আপোনালোকে ডিষ্টাৰ্ব কৰি আছে কামত বাধা দি আছে আমাক কাম কৰিব দিয়ক এনেকুৱা ধৰণকে যদি আমি কৈ দিওঁ মিডিয়াৰ লগত জেং কৰাটো ঠিক নহয় ঠিক আছে মই এইটো কথা কৈ আছোঁ যে মিডিয়াৰ লগত সদায় আমি চলিয়ে যাব লাগিব একেলগত চলি যাব লাগিব মানে এইটো লং টাৰ্ম দিগদাৰ হ'ব ন আমাৰ হ'ব নেক্সট ইউ উইল ৰিফিউজ টু টক টু দ্য মিডিয়া পাৰ্চন এজ ইউ আৰ এক্সট্ৰিমলি বিজি এণ্ড ইউ উইল এছাইন এ জুনিয়ৰ পাৰ্চন ফ্ৰম ইয়ৰ অফিচ টু ব্ৰিফ দেম তো এইটোতো কি হ'ব যে লং টাৰ্ম আমাৰ প্ৰব্লেম হৈ যাব কিয় কাৰণ আমিহে ৰেছপনচিবল হয় আমিহে হেড অফ দ্য চিভিল এডমিনিষ্ট্ৰেশ্যন হয় তেতিয়াহ'লে আমিহে আনচাৰেবল হয় আমিহে আনচাৰ দিব লাগিব আমি যদি আমাৰ জুনিয়ৰক কাৰোবাক পঠিয়াই দিওঁ তেতিয়াহ'লে সেইটো ভাল নেদেখাব প্ৰথম কথা ঠিক আছে সেইটো কাৰেক্ট নহয় প্লাছ সেই জুনিয়ৰজনে যদি ভালকৈ বস্তুটো বুজাব নোৱাৰে তেওঁ হেণ্ডেল যদি কৰিব নোৱাৰে চিটুৱেশ্যনটো তেতিয়াহ'লে কি হ'ব চিটুৱেশ্যনটো আউট অফ কণ্ট্ৰল গুচি যাব পাৰে সেইটো কাৰণে বেলেগক পঠোৱাটোও ঠিক নহয় নিজে যাব লাগে ইউ উইল ৰিফিউজ টু টক টু দ্য মিডিয়া পাৰ্চন এজ ইউ আৰ এক্সট্ৰিমলি বিজি এণ্ড টেল দেম ডেট ইয়ৰ অফিচ উইল ইছ্যু এ প্ৰেছ নোট বাই দ্য ইভিনিং মানে এতিয়া চাওক এইটো একচুৱেলি ভুল অপশ্যন নহয় মোৰ মতেদি ঠিক আছে কিন্তু যিটো আনচাৰ আছে সেইটো এইটোৱে আছে তো আপোনালোকৰ যদি আনচাৰ এই দুটাৰ ভিতৰত কোনোবা এটা বনিছে তেতিয়াহ'লেও আপোনালোকৰ মানে থট প্ৰচেছটো ঠিক আছে হ'ব যে এই দুটাৰ ভিতৰত আছে তো মই এই দুটাৰ ভিতৰতে কোনোবা এটা মাৰিম তো ঠিক আছে এই দুটা খালি নহ'ব একদম ঠিক আছে এই দুটাৰ ভিতৰতে হ'ব আৰু কাৰেক্ট আনচাৰ কি হ'ব যে মিডিয়াক আমি ব্ৰিফ কৰি পিনি তাৰপিছত কি কৰিম যে ইনফৰ্ম দেম সেইবিলাক গোটেইখিনি আমি কথা কৈ দিলোঁ আৰু ঠিক আছে তো এই ৰিফিউজ টু টক টু দ্য মিডিয়া এইটো নহ'ব এই গোটেইকেইটাই নহ'ব আমাৰ আনচাৰ কি হ'ব অপশ্যন এ কাৰেক্ট the option A to bhalke likhibo lage je it will be a quick information sharing with the media yes yes okay imane আছে okay to upai nai I'd go for B but I don't know about APSC ki bhabe AO hobo bhabibo pare yes sir APSC ki bhabe mane moi hetu koisu APSC eneke bhabibo je apuni civil administration head hole apunak enuka situation dile apuni keneke act koribo ঠিক আছে আমি সদায় ব্যালেন্স এপ্ৰোচ এটা লব লাগিব হ'ব ঠিক আছে কিন্তু মই এটো কৈছো দেই এটো আনসারও কিন্তু ভুল নহয় ঠিক আছে এটো আনসারও ভুল নহয় কাৰণ এনেকুৱা ধৰণৰ এটা সিচুৱেশ্যন মেবি আপুনি কৈছে যে নাই ঠিক আছে আপোনালোক মই ইভিনিঙত দি আছো প্ৰেছ নোট আপোনালোকক অফিস প্ৰেছ নোট দি আছে মই এটা লাগি আছো কাৰণ এভৰি সেকেন্ড ইজ ইম্পৰ্টেন্ট তেনেকৈ যদি আমি ভাবো ঠিক আছে বাট আনসাৰ এটো আছে আৰু মই এটোৱে মাৰি আহিছিলো এই দুটা ভিতৰত বেটাৰ আনসাৰ এটোৱে হয় নেক্সট চাওক আৰু বেছি কোৱেশ্চন নাই তিনটা কোৱেশ্চন আছে দেন আপোনালোকক জিএস কৰাব তাৰহতে মই CSAT part में চাও গল so next question number 65 yes question number 65 you are the leader of a team working on a certain project full stop on a certain issue pertaining to the project opinion is divided among the team members on the steps to be taken what will you do যিসকলে আজি ফার্স্ট টাইম চাই আছে মই আকো ক'ব বিচাৰিছো আপোনালোকক যে আমাৰ এটা সিৰিজ আছে ASTRA সিৰিজ which is nothing but PYQ discussions
of APSC Prelims. এবাৰ যেহেতু প্ৰিলিমছ আপোনালোকৰ আহি আছে এতিয়া আমি এটো কাৰণে ম্যাৰাথন হিচাপত আনিছো আপোনালোকৰ আগতে আমি কি কৰো যে এটা টপিক লৈ পিনি 10-15 মিনিটৰ এটা ভিডিও থাকে কিবা লাইভ কিবা ৰেকৰ্ডেড থাকে কিন্তু তাত আমি বহুত ভাল ৰেসপন্স নাপালো তো আমি ভাবিলো যে এতিয়া যেহেতু টাইমটো কম আছে আপোনালোকৰ কাৰণে আমি এটা ম্যাৰাথন ক্লাস হিচাপতে আনো এভৰি অল্টাৰনেট ডে আমি আহি আছো আপোনালোকৰ কাৰণে তো আপোনালোকে সাপোৰ্ট কৰিব আমাক অলসো যদি কোনোবাই আপোনালোকে মক টেষ্ট লব বিচাৰে হ'ব সো আমাৰ ওয়াৰিয়ৰ মক টেষ্ট আছে ওয়াৰিয়ৰ মক টেষ্ট ফৰ প্ৰিলিমছ তো আপোনালোকে হেতু লব পাৰে ললে তাতে আপোনালোকে GS-1 আৰু CSAT দুটাৰে আপোনালোকে মক টেষ্ট খিনি দিব পাৰিব ঠিক আছে অনলাইনও দিব পাৰে অফলাইন দিব পাৰে অফলাইন আপোনালোকে আমাৰ চেণ্টাৰত আহিব লাগিব দিবলৈ কাৰণে লখিমপুৰত নহলে আপোনালোকে অনলাইনও লৈ পিনি পিডিএফত দিব পাৰে Sam this is 65 option D Ishore K Nath this is option B okay Dilip Bora this is option D and Riyaz Sahu this is option B so duta option মাজত আমাৰ confusion আছে option B and option D okay ঠিক আছে আমি চাও কি কৈছে You are the leader of a team working on a certain project. Ako apni team leader hai projector. On a certain issue pertaining to the project, opinion is divided among the team members on the steps to be taken. Mane konoba eta issue amar ki hoise je members bilakor majot eta honmoti howa nai. Sobe beleg eta nijor opinion di ase. To titia apni ki koribo. To eta ki hol je you will impose your idea. Kuntu nohobo ekeba etu mo koisu. Sao jibilak enio আমাৰ কোর্স অফ অ্যাকশন থাকিব এবিলাক অলপ দিঘলিয়া থাকিব তাত ৰিজনিং টু বুজাবলৈ কাৰণে ছুটি বিলাক জেনাৰেলি আমাৰ নহয় ঠিক আছে জেনাৰেলি কোয়েছ দেম তাৰপিছত কি ক'লে নেক্সট you will consult each member of the team regarding the best way forward and then approve one of the suggestions coming from the team members মানে টিম মেম্বাৰ্ছৰ পৰা আমি সাজেশন ললো আৰু এটা কোনবা এটা আইডিয়া যেটো সবতকে ভাল লাগিলে হ'ব হেতু আমি কি কৰিম কোনবা এটা সাজেশনক আমি লৈ লম এটো হ'ব পাৰে you will pick up a few alternative ideas and allow voting among the team members to select one মানে কি কইলো মই নিজে alternative ideas দিলো আৰু তাৰপিছত মানুহখিনি কলো যে ইয়াৰ পৰা সিলেক্ট কৰ ঠিক আছে next you will consult your seniors in the institution go through some case studies and then select the most appropriate approach to the problem you will acquaint the team members with your solution to the problem and then implement it so ইয়াতে কোনটো হ'ব এটুই আমাৰ কারেক্ট কি হ'ব কোর্স অফ অ্যাকশন বা ডিসিশন হ'ব কি হ'ব চাও যে কি হৈ গল যে আমাৰ যেহেতু ডিভাইডেড হৈ আছে অপিনিয়নটো তেতিয়া হলে প্ৰথম কি হৈ গৈছে এটুনো নহম নিজৰ আইডিয়া ইমপ্ৰুভ কৰা নেক্সটত কি হৈ গল ইয়াত আপোনাৰ নিজৰ একো আইডিয়া লাগা নাই মাথা লাগা নাই মানুহে যিখিনি আইডিয়া দিলে হেখিনি লৈ পিনি আপুনি কি কৰিলে তে কোনবা আইডিয়াটা লৈ গলে কিন্তু প্ৰবলেমটো কি হ'ব যে বাকিখিনি মানুহে আকৌ আপত্তি কৰিব যে মোৰ আইডিয়াটো কিয় নললে হ'ব নেক্সট আপুনি নিজে কেটামান আইডিয়া ওলালে আৰু তাৰপিছত হেকিটা ভোটিং কৰিব দিলে কিন্তু মেম্বাৰ হেতুটো খুশ না থাকিব পাৰে এটো কি হ'ব যে আপুনি কি কৰিলে এটো চাওক এটা সাইন্টিফিক ওয়েট কৰিলে যে আমি নিজৰ যে সিনিয়ৰ আছে সিনিয়ৰক কৈ পিনি হদিলো যে কেস ষ্টাডি কিছুমান চালু যে এনেকুৱা ধৰণৰ প্ৰবলেম কাৰণ আগতেটো হৈছে তো তেনেকুৱা ধৰণৰ প্ৰবলেমত কোনটো সবতকে ভাল এপ্ৰোচ হ'ব তেওঁলোকৰ লগত এক্সপাৰ্টৰ লগত আমি এডভাইস ললো আৰু তাৰপিছত কি কৰিলো হে এক্সপাৰ্টৰ এডভাইস লৈ তাৰ ৰিজনিং থাকিব ন ধুনিয়াকে হে ৰিজনিংটো আমি কি কৰিলো এই will acquaint the team members with your solution to the problem and then implement it মানে আমি মই কি কৰিলো সব মেম্বাৰক মাতিলো মাতি উঠি মই বুজালো যে চাওক মই সিনিয়ৰ লগত এইখিনি কথা পাতিলো তাৰ পৰা মই এইখিনি কথা গম পালো আগৰ পুৰণা কেস ষ্টাডিজটো এনেকুৱা হৈছিল তাত কেনেকুৱা ধৰণৰ ষ্টেপ লৈছিলে হেতু কাৰণে আমি এটো সবতকে এপ্ৰোপ্ৰিয়েট ষ্টেপ হয় আৰু তেতিয়া কি হ'ব সবে এগ্ৰি কৰিব আপোনাৰ লগত ঠিক আছে এজন থাকিব পাৰে তাৰ পিছত এগ্ৰি নকৰিব বাট that will be the best way forward আৰু হেতুৱে সবতকে ভাল অপচন হ'ব for this question oh সবকে দিঘলিয়াও এটুৱে আছে yes option B নহব option D হ'ব yes next question number 66 ইডিয়া আছে generic medicines are many times cheaper than branded varieties and they are effective alternatives to the branded ones as a civil service
Civil servant, you wish to popularize the generic medicines, especially among the economically challenged section of the population in the town where you are currently posted. What will you do? কি কৰিব আপুনি? Last two questions, দুটা question আছে আৰু 66D, yes, সোনকালে কৰিম এটা ঠিক আছে সো এটোটো ইমান বুজাবলগীয়া নাই yes correct Sam, you are correct 66 option D ইয়াতে কি কৰিব লাগিব কি বুজাই আছে জেনেৰিক কিছুমান মেডিসিন থাকে চাও জেনেৰিক মেডিসিন আৰু কিছুমান থাকে যে ব্র্যান্ডেড মেডিসিনস ঠিক আছে যেনেকে ধৰক মই কলো কোনবাটা আছে এচিলোফেনেক আমাৰ সৰকাৰি হস্পিটালটো পাই যায় কিন্তু হেতুই আকৌ ব্র্যান্ডিং কৰিবেনে বেলেগ ব্র্যান্ডৰ নামত আপোনালোকৰ আকৌ বিক্ৰী কৰা হয় দামত তো জেনেৰিক মেডিসিনস খিনি কি হৈ যায় এটা চিপাৰ অল্টাৰনেটিভ হৈ যায় ঠিক আছে হ'ব টু ব্র্যান্ডেড মেডিসিনস আৰু আপুনি বিচাৰি আছে যে ইকোনমিক্যালি চ্যালেঞ্জ যিখিনি মানুহ আছে হেখিনিত আমি কি কৰো এই বস্তুটো পপুলাৰাইজ কৰো বস্তুটো ঠিক আছে পপুলাৰাইজ কৰিবলৈ আপোনাৰ মন গল তেতিয়া হল আপুনি অৰ্গানাইজ এৱেৰনেছ মিটিংস কৰিব পাৰে ডিস্ট্ৰিবিউট পেম্পলেটস কৰিব পাৰে ক্ৰিয়েট এৱেৰনেছ থ্ৰু সোশ্যাল মিডিয়া কৰিব পাৰে সো হেতু কাৰণে কি হ'ব আনসাৰ অল অফ দি এবভ yes এটো সবে পাৰিছে yes last question for the CSAT section CSAT or as the last question yes all correct yes Riya Sahu you are correct Dilip Bora correct Sam yes correct okay so মই অলপ সোনকালে কৰাই দিছো কি কৈছে you have planned a vacation and you have decided to fly to the destination but despite having a confirmed air ticket you were denied boarding by the airline staff on the pretext that the flight is overbooked however you have offered boarding in the next available flight same day what will you do okay মই আকৌ আপোনালোক কৈ দিছো what will you do as a civil service officer as an ACS as an APS আপুনি কি কৰিব এটো হুদি আছে দেই what will you do এতিয়া আপুনি নরমাল সিচুয়েশনত এতিয়া আনএমপ্লয়েড হৈ আছে ঘৰত বহি পিনি বা স্টুডেন্ট হয় তেতিয়া হলে আপুনি এতিয়া কাইন্ডলি কি কৰিব এটো হুদা নাই ঠিক আছে যেতিয়া আপুনি হৈ যাব তেতিয়া আপুনি কি কৰিব তো আমাৰ প্ৰবলেম কি হৈছে আপোনাৰ প্ল্যানিং আছিল ভেকেশনত যাবলৈ কাৰণে আৰু আপুনি ডিসাইড কৰিলে ফ্লাই টু দা ডেস্টিনেশন মানে ফ্লাইটত যাব এবলা খলে ফ্লাইটত যাব পাৰিব এতিয়া যাব নোৱাৰিব না but despite having a confirmed air ticket okay ticket আছে you are denied boarding by the airline staff on the pretext that the flight is overbooked মানে ফ্লাইট তো বহুত বুকিং হৈ গল ওভাৰবুক হৈ গল বাসত জায়গা নাই জানি গৈ ফ্লাইটত জায়গা নাই however you are offered boarding in the next available flight the same day মানে নেক্সট যেখন ফ্লাইট আছে এখনত আপোনাৰ টিকেট দি দিলে হ'ব একেদিনাখনি তো এটা তো আমাৰটো খং উঠিবই হয় না আমি কি will vehemently and loudly protest and sit on dharna in the airport itself and come home after some time এটো কৰিলে কি হ'ব চাওক protest কৰিলে আপুনি ধৰ্ণাত বহি গল আৰু তাৰপিছত ঘৰলৈ গুচি আহিলে তো আমাৰটো কো লাভ নহল মানে আমি যাবলগীয়া আছিল হেতুটো আমাৰ কাম নহলগে তো এটো নহব you will express extreme displeasure but will take their offer for the next flight এটো বহুত মানুহ কৰিব যে আমি এক্সট্রিম ডিসপ্লেজার কইলো কিন্তু ঠিক আছে হ'ব নেক্সট ফ্লাইট গুছি গলো you will express extreme displeasure but will take their offer for the next flight and later describe your unpleasant experience in the airline in your social media account তো এটো হে বস্তু মই কৈছিল লং টার্ম আমি চাবলৈ কি কৰিম আমি ঠিক আছে আমি সিচুয়েশনটো হ্যান্ডল কৰিলো কেনেকে প্ৰথমটো আমি ডিসপ্লেজার এক্সট্রিম ডিসপ্লেজার আমি এক্সপ্রেস কৰিলো তাৰপিছত কি কৰিলো ঠিক আছে হ'ব মই এখন গুছি যাও কিন্তু এই ঘটনাটোৰ বিষয় মই সোশ্যাল মিডিয়াত লিখিলো তেতিয়া কি হ'ব এৱেৰনেছ ক্ৰিয়েট হ'ব এই বস্তুৰ বিষয়ে এটো সক নেক্সট এটো কি আছে you will vehemently and loudly protest reject the offer for the next flight and book fresh ticket in a different airline and later describe your unpleasant experience with the airline concerned with your social media account so এটো বহুত মানুহ ভাবিব যে এটো কারেক্ট আনসার হ'ব বুলি এটো হ'ব যে আপোনাৰ পার্সোনাল যদি গ্ৰাজ আছে বাইস আছে আপুনি অলমান মানুহ কি থাকি ইগো থকা মানুহ ঠিক আছে বা ইগো নকম সম্মান থকা মানুহ কি ক'ব যা তহঁতৰ ফ্লাইটত নাযাও বেলেগ ফ্লাইটত গুছি যাম কিন্তু আপোনাৰ ফ্লাইটৰ টিকেটৰ পইচাটো গলগে আকৌ বেলেগৰ ফ্লাইটত আপুনি পায় নে নাপায় বস্তুটো হ'ব
মানে একেদিনাখনে পাব নে নাপাব তো সেইটো কাৰণে আমাৰ সবকে ব্যালেন্স এপ্ৰোচটো কোনটো হ'ব ব্যালেন্স এপ্ৰোচটো হ'ব অপচন নম্বৰ সি যে আমি কি কৰিলো যেনেকৈ আমি অথনি পাইছিলো পলিউশন যেটো আছিল পলিউশন কি কৰিলো ঠিক আছে আমাৰ ভালকে কাম নকৰিলে কথা নাই আমি গৈ পিনি পিছকে দ্বিতীয়ত গৈ পিনি জনাই দিলো সিমিলারলি ইয়াতে কি হল যে আমাক ফ্লাইটত উঠিব দিয়া না আমি তো জুজবৰদস্তি উঠি যাব নোৱাৰো নেক্সট ফ্লাইট দিছে ঠিক আছে নেক্সট ফ্লাইটত গলো কিন্তু আমি কি কৰিলো পিছতকে সোশ্যাল মিডিয়াত সেই বস্তুটো এক্সপ্লেইন কৰিলো নিজৰ সোশ্যাল মিডিয়াত হ'ব সো এটোৱে আছিলে সিসেট প্লিজ আপোনালোকে এবাৰ 67 সি অর 67 বি ওকে ওকে 67 বি নহব 67 hobo C 67 will be C yes ads উপায় নাই সো ads পা আমি ইমান একো পয়সা নাপাও দেই কিন্তু এতিয়া কি কৰিবা ইউটিউবে দেখায় ads আমি নিদু ads হ'ব বাৰু ঠিক আছে এতিয়া সাৰহেত আহিব আপোনালোকক বাকিখিনি পঢ়াব প্লিজ ওয়েট ফৰ সাম টাইম okay thank you students ওকে সো এতিয়া আমি জিকে পার্ট 2 কৰিম ঠিক আছে আমি প্রিভিয়াস ইয়ার কোশ্চেন্স কেইটামান লম এন্ড দেন উইল ডিসকাস দ্য মেইন হোয়াট আমি তার নিচিনা সিমিলার কোশ্চেন্স কেইটামান ডিসকাস কৰিম আৰু এক্সপ্লেনেশনসও দিম আমি ঠিক আছে আমি এক্সপ্লেনেশন দিম এক মিনিট জাস্ট ওয়েট জাস্ট এ মিনিট ওকে ইয়া ওকে সো এটা প্রিভিয়াস ইয়ার কোশ্চেন আছিলে যোৱা বছৰ কোশ্চেনটা আছিলে দ্যাট ইজ নোবেল প্ৰাইজৰ লগত জড়িত হৈ আছে নোবেল প্ৰাইজৰ লগত ইকনমিস্ট ডেৰন এ স্মগলু Simon Johnson, James A. Robinson won the Nobel Prize in 2024 in economics. They were honored for their work on কিহৰ কাৰণে option A environment, option B banks and financial crisis, option C institutions, option D labor market. Answer to কি হৈ যাব যিসকলে লাইভ চাই আছা প্লিজ লেট মি নো ইন দা কমেন্ট সেকশন কি হৈ answer to ইয়াৰ যোৱা বছৰ কোশ্চেন হয় APSC প্ৰিলিমছৰ ঠিক আছে নোবেল প্ৰাইজৰ কোশ্চেন হয় এটো যোৱা বছৰ কিহৰ কাৰণে নোবেল প্ৰাইজ পাইছিলে এই মানুহখিনিয়ে কিহৰ কাৰণে নোবেল প্ৰাইজ পাইছিলে এনভাইৰনমেন্ট banks and financial crisis, institutions, labor market কিহৰ কাৰণে পাইছিলে যোৱা বছৰ কোশ্চেন হয় এটো ওকে কমেন্ট সেকশনত মোক জনাবা যিসকলে লাইভ চাই আছা
একেবাৰে এইটো লাষ্ট ইয়াৰ কুৱেশ্যন হয় এইটো ঠিক আছে ইয়াৰ আনসাৰটো হৈ যাব ইনষ্টিটিউশনছ ঠিক আছে ইনষ্টিটিউশনছ কাৰণে পাইছিলে ডেৰন এইচ মোগলু সাইমন জনসন জেমছ এ ৰবিনসনে নোবেল প্ৰাইজ পাইছিলে কিহৰ কাৰণে ইনষ্টিটিউশনছ কাৰণে পাইছিলে ঠিক আছে এতিয়া চোৱা ইয়াৰ নিচিনা এটা সিমিলাৰ কুৱেশ্যন হয় এবাৰৰ কাৰণে এবাৰ যিসকলে নোবেল প্ৰাইজ পাইছে হে তাৰ লগত লিংক কৰি মই এটা কুৱেশ্যন বনাইছিলোঁ ঠিক আছে দ্য নোবেল প্ৰাইজ ফৰ ফিজিক্স ৱাজ এৱাৰ্ডেড টু জন ক্লাৰ্ক কমা মিচেল এইচ ডেভাৰট and John M. Martinis. They were awarded the Nobel Prize in Physics for তেওঁলোকে Nobel Prize for Physics কিহৰ কাৰণে পাইছিলে পাইছে যোৱা বছৰ 2025 তেওঁলোকে Nobel Prize পাইছে ঠিক আছে তেওঁলোকে Nobel Prize কিহৰ কাৰণে পাইছে কোৱান্টাম মেকানিক্যাল টানেলিং কাৰণে পাইছে ঠিক আছে কোৱান্টাম টানেলিং কাৰণে তেওঁলোকে Nobel Prize পাইছে আচ্ছা এতিয়া কথাটো হৈ গ'ল যে আমি মনত কেনেকৈ ৰাখিম এইখিনি How will you remember these names? See, মোৰ ওচৰত নিমনিক এটা আছে এই বছৰৰ কাৰণে ইম্পৰ্টেণ্ট হয় এইটো কাৰেণ্ট এফেয়াৰো হয় সেইকাৰণে আষ্ট্ৰা সিৰিজতো মই কৰাই দিছোঁ এইটো ইয়াৰ কাৰণে নিমনিক এটা আছে जॉन ने अपने क्लर्क को फिजिक्स की स्टडी के लिए टनल में भेजा और वहां उसे देवता मिला और वो मरते मरते बचा ठीक है एटू हो गल निमोनिक सी जॉन ने अपने क्लर्क को सो जॉन और क्लर्कर पर आही गल नाम तो जॉन क्लर्क फिजिक्स की स्टडी के लिए फिजिक्स तो आही गल यार टनल में भेजा टनल वर्ड तो आहिला यार टनल कोड से टनलिंग एटू आही गल ठीक है तार पिছত वहां उसे देवता मिला सो देवतार पर आही गल मिशेल डी डेवारोट ठीक है और वो मरते मरते बचा मरते पड़ा मार्टिनिस आही गल ठीक है मरते पड़ा मार्टिनिस आही गल ओके सो এইখিনি বহুত ইম্পৰ্টেন্ট বস্তু হয় আমাৰ নোবেল प्राइज तो মনত ৰাখিবলৈ এটা ইম্পৰ্টেন্ট নিমনিক হয় নিমনিক তো কি হৈ গল जॉन ने अपने क्लर्क को टनल में भेजा ठीक है फिजिक्स की स्टडी के लिए टनल में भेजा ओके वहां उसे देवता मिला और वो मरते मरते बचा ठीक है तो जॉन ने अपने क्लर्क को तो जॉन क्लर्कर पर जॉन क्लर्क आही गल फिजिक्स की स्टडी के लिए फिजिक्सर कारणे पाइसे टनल में भेजा क्वांटम टनलिंग कारणे पाइसे और वहां उसे देवता मिला देवारोट आही गल नाम तो देवारोट ठीक है और वो मरते मरते बचा सो मरते मरते पर मार्टिनिस आही गल नाम तो ठीक है हे बस्तुखिनि मन राखिबा बहुत भालके अच्छा ए गुटे जिखिनि হয় এই গুটেখিনিয়ে মই কৈছো যে এই বছৰ নোবেল প্ৰাইজৰ ইনোভেশনস কাৰণে পোৱা হৈছে এই গুটেখিনি টপিকস তো কেনেকৈ মই দেখাই দিছো মেটাল অৰ্গেনিক ফ্ৰেমৱৰ্কস কেমিষ্ট্ৰি কাৰণে দিয়া হৈছে তিনজন মানুহক দিয়া হৈছে ঠিক আছে মেটাল অৰ্গেনিক ফ্ৰেমৱৰ্কসৰ কাৰণে কেমিষ্ট্ৰি নোবেল প্ৰাইজ পাইছে 2025 ত পেৰিফেৰেল ইমিউন টলাৰেন্স মেডিচিনৰ ফিল্ডত দিছে মেডিচিনৰ ফিল্ডত তিনজনক দিছে কোৱান্টাম মেকানিক্যাল টাৰ্নিং ফিজিক্সত দিছে আমি ডিসকাস কৰিলো এতিয়া ইনোভেশন লেড ইকোনমিক গ্ৰোথ ইকোনমি ফিল্ডত দিছে এটো কাৰণে ইকোনমি ফিল্ডত নোবেল প্ৰাইজ পাইছে নোবেল প্ৰাইজখিনি গুটেখিনি যদি কভাৰ কৰিবলৈ হয় ইফ ইউ ৱান্ট টু কভাৰ দ্য নোবেল প্ৰাইজ কমপ্লিটলি প্লিজ জয়েন আৱাৰ ৰিৱাইন্ড সিৰিজ আমি ৰিৱাইন্ড সিৰিজ বুলি এটা সিৰিজ কৰাই আছো ৰিৱাইন্ড সিৰিজ হৈছে কাৰেন্ট এফেয়াৰ্স কাৰণে ঠিক আছে ৰিৱাইন্ড সিৰিজ হৈছে কাৰেন্ট এফেয়াৰ্স কাৰণে আৰু এই কাৰেন্ট এফেয়াৰ্স অলৰেডি এটা ভিডিও গুছি গৈছে দ্যাট ইজ জুন আৰু জুলাই 2025 অৰ কাৰেন্ট এফেয়াৰ্স অলৰেডি গুছি গৈছে ইউটিউবত ঠিক আছে নেক্সট যেটো ভিডিও আহিব হেতু ভিডিওত আগষ্ট সেপ্টেম্বৰ অক্টোবৰ মাহৰ আমি কভাৰ কৰিম 2025 অৰ কাৰেন্ট এফেয়াৰ্স ঠিক আছে তো এইখিনি বস্তু এই নোবেল প্ৰাইজ তো অক্টোবৰ দিয়া হয় তো তাত আমি সেইখিনি বস্তু কভাৰ কৰি লম ঠিক আছে তাত কভাৰ কৰিম এইখিনি বস্তু এই বাকি গুটেখিনি আৰু এটা কোৱেশ্চন মই আনিছো তো টাফ লেভেল কোৱেশ্চন হৈ গল আগৰটো অলপ ইজি লেভেল আছিল এটো টাফ লেভেল কোৱেশ্চন হৈ গল ঠিক আছে কনসিডাৰ দা ফলোইং স্টেটমেন্টস ইয়াত কি হুডা হৈছে
Consider the following statements. Eto first step hoy gol, eto second step hoy gol. Incorrect huda hoise, incorrect. Incorrect huda hoise. To incorrect yat kunkhini ami sai lo. The Nobel Prize in Chemistry, Physics, Economic Sciences are given by the Royal Swedish Academy of Sciences. It is correct. The Norwegian Nobel Committee gives Nobel Prize for Peace. Eto correct hoy. Norway paye eto. Nobel Prize for Peace Norway dia hoy. Correct hoy. Baki kini Sweden on diye, eto Norway diye peace or karne. ঠিক আছে? During the first 2 weeks of January, the awarding organizations announced the winners. Winners খিনি announce কিটা কৰা হয়? During the first 2 weeks of January. Is this correct? No, it is not correct. এই স্টেটমেন্টটো ভুল হয়। গতিকে incorrect হৈ যাব only 3. Only 3 is the incorrect statement here. ঠিক আছে? Only 3 is the incorrect statement here. Okay? এতিয়া next question লে আগবঢ়া আগে মই এটা বস্তু দেখাই দিওঁ সকলোকে মই ডিসকাস কৰো ইয়াত যে কি কয় নোবেল প্রাইজ প্ৰথম কেতিয়া দিয়া হৈছিল 1901 ত আলফ্ৰেড নোবেল বুলা মানুহজন আছিল জুনে এখিনি প্রাইজ কনস্টিটিউট কৰিছিল ঠিক আছে and the first Indian to receive Nobel Prize was Rabindranath Tagore asile june prothom Nobel Prize paisile thik ase Rabindranath Tagore prothom Nobel Prize paisile okay all right etia teo literature karne paisile literature karne thik ase so mo kam eta korisu mo gute Nobel Prize Indian Nobel Prize winners bilakor naam mo eta dekhai disu hokoluke ঠিক আছে okay so the first person to win Nobel Prize from India was Dr. Rabindranath Tagore ঠিক আছে then the next person he won the Nobel Prize in the year 1913 কিহৰ কাৰণে লিটাৰেচাৰ কাৰণে পাইছিলে ঠিক আছে next মানুহ হৈ গল Dr. C.V. Ramane পাইছিলে কিহৰ কাৰণে তেওঁ ফিজিক্স কাৰণে পাইছিলে হেতু পাইছিলে 1930 আৰু আমি আজি দিনত তেওঁক সম্মান জনায় সিভি ৰামনক সম্মান জনায় 28 ফেব্ৰুৱাৰী আমি কি হিচাপে সেলিব্ৰেট কৰো we celebrate 28th February as National Science Day National Science Day হিচাপে সেলিব্ৰেট কৰো আমি ঠিক আছে we celebrate 28th February as National Science Day in India. It is बहुत important hoy etu bostu. This is a very important information that we need to remember. ঠিক আছে? Etu bostu National Science Days logoto question ahibo pare. No big deal. Okay? 28th February hoy gol amar National Science Day ahi gol. ঠিক আছে? তাৰ পিছত আৰু আমি দেখাবা yes আজি এই যেতিয়া ভিডিও ৰেকৰ্ড হৈছে ৰেকৰ্ড হোৱা ডেট টু কি হয় what is the date the date is 13th May ডেট টু কি হয় 13th May হয় না নহয় 13th May yes it is 13th May so 13th May কাৰ ডেথ এনিভাৰ্সাৰী হয় কমেন্ট সেকশনত মোক জনাবা সকলোৱে 13th May আমাৰ অসমৰ এগৰাকী বহুত ফেমাস উইমেনৰ ডেথ এনিভাৰ্সাৰী হয় দুবছৰ আগত তেওঁ ঢুকাইছিলে she died out of cancer okay so we need to discuss her contributions सबसे प्रथम আমি ডিসকাস কৰিব বিচাৰো যে তেওঁ নামটো কি what is her name আজি কাৰ ডেথ এনিভাৰ্সাৰী হয় 13th May ভিডিও লাইভ হৈ আছে এই ভিডিওটো লাইভ গৈছে 13th May ঠিক আছে সো কাৰ ডেথ এনিভাৰ্সাৰী হয় আজি দিনত whose death anniversary is today comment section ত জনাবা মোক সকলোৱে যি অকলে লাইভ চাই আছা please let me know in the comment section okay সোনকালে
Okay, মই কৈ দিওঁ answer to. Today is the death anniversary of Birubala Rabha. Okay, it is the death anniversary of Birubala Rabha. She fought against witch hunting. অসমত witch hunting against তেওঁ fight কৰিছিলে আৰু unfortunately 2 বছৰ আগত তেওঁ death হৈছিলে. So please remember these important days বিলাক মনত ৰাখিবা যেনেকে আৰু এটা ডে মই কম 31st March হৈছে students day. 31st March হৈছে students day is the কি হয় বড়োফা লগত জড়িত হৈ আছে. Okay, it is the birth anniversary of Upendranath Brahma বড়োফা. ঠিক আছে ঠিক তেনেকে নোবেল প্ৰাইজৰ কথা ক'বলৈ গ'লে 28th February is known as National Science Day in India, celebrated as to commemorate Dr. C.V. Raman. ঠিক আছে next Nobel Prize winner from India was Mother Teresa. Okay, Mother Teresa was the third Indian. She received the Nobel Prize for peace কাৰণে পাইছিলে. ঠিক আছে then 2014ত Kailash Satyarthiয়ে পাইছিলে পিছৰ কাৰণে. ঠিক আছে পিছৰ কাৰণে এইখিনি হৈছে পুৰা ইণ্ডিয়াৰ পৰা পোৱা মানুহখিনি যদি মই ওভাৰসিজ সিটিজেন্সৰ কথা পাতো ওভাৰসিজ সিটিজেন্স হৰগোবিন্দ খুৰানা আছিলে তেওঁ মেডিচিন কাৰণে পাইছিলে বাট হি was in US. Then Subramaniam Chandrasekhar asile US or physics কাৰণে পাইছিলে. Amartya Sen তেওঁ US তে থাকে ইন্ডিয়ান অৰিজিন কেমিষ্ট্ৰি ইকোনমিক সায়েন্সৰ কাৰণে পাইছিলে. Venkataraman Ramakrishna কেমিষ্ট্ৰি কাৰণে পাইছিলে. Abhijit Banerjee ইকোনমিক্স আৰু they are NRIs, they stay outside of the country. Okay, তো এইখিনি আমি জানিব লাগে when it comes to Nobel Prize. So see, Nobel Prize questions অকল এনেকুৱা ধৰণৰ কোৱেশ্যনে দিব বুলি কোনো কথা নাই বা উইনাৰ হুদিব বুলি কোনো কথা নাই. They might be asking about the background of the award also. Background of the award বুলি ক'লে Nobel Prize in Chemistry, Physics কোনে দিয়ে, পিচ ক'ত দিয়া হয়, ছুইডেনত দিয়া হয় নে নৰৱেত দিয়া হয়. ঠিক আছে দেন কোনটো সময়ত এনাউন্স কৰা হয়. সি এভৰি ইয়াৰ আমি যেতিয়া প্ৰিপাৰেশ্যন কৰাওঁ অক্টোবৰ মাহৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছ থাকে অক্টোবৰ মাহৰ কাৰেণ্ট এফেয়াৰ্ছত এভৰি ইয়াৰ নবেল প্ৰাইজ কভাৰ কৰা হয় এভৰি ইয়াৰ. তো এই আনচাৰটো দেখা দেখি জানুৱাৰী হ'ব নোৱাৰে. তো অনলি 3 ইজ দ্য কাৰেক্ট আনচাৰ হিয়াৰ. ইনকাৰেক্ট সুধিছিলোঁ. ঠিক আছে আচ্ছা আৰু এটা বস্তু কৈ দিওঁ নবেল প্ৰাইজ দিয়া হয় 6 ফিল্ডছত. ইনিচিয়েলি ষ্টাৰ্টিঙত 5 ফিল্ডছত দিয়া হৈছিলে. ইকনমি ইনক্লুড কৰা নাছিলে, ইকনমিক সায়েন্সেছ ষ্টাৰ্টিঙত ইনক্লুড কৰা নাছিলে. বাট 1969ৰ পাছত ইকনমিক সায়েন্সেছো ইনক্লুড হৈ গ'ল. আৰু বৰ্তমান দিনত ক'ত কোনখিনি ফিল্ডত দিয়া হয় ফিজিক্স কেমেষ্ট্ৰি মেডিচিন physics, chemistry, medicine, then economy, then peace and literature. Okay, 1 2 3 4 5 6 এইটো কিছুমান এক্সামছত কোৱেশ্যন আহিব পাৰে যে হাউ মেনি ফিল্ডছ 6 ফিল্ডছ. Okay, initially 5 fields, বৰ্তমান 6 fields. Okay, very important. Okay, next question লৈ আগবাঢ়ি যাওঁ এতিয়া. এটো আছিলে who among the following martyrs died in police firing at Dhikiajuli. এটো Assam history question আছিলে যোৱা বছৰ. Police station on 20th September 1942 who stood at the front heading the death squad. ঠিক আছে death squadত কাৰ মৃত্যু হৈছিলে among the given options এইখিনি আমি জানিব লাগে. ঠিক আছে কমেন্ট সেকশনত জনাবা এই আনসাৰটো কি হ'ব. লাষ্ট ইয়াৰ টো কাৰ কাৰেক্ট হৈছিলে প্লিজ লেট মি নো. লাষ্ট ইয়াৰ এটো কাৰ কাৰেক্ট হৈছিলে প্লিজ লেট মি নো ইন দ্য কমেন্ট সেকশন. চ্যাট বক্সত মোক জনাবা কাৰ কাৰেক্ট হৈছিলে এটো. যে আনসাৰটো কি হ'ব প্লিজ লেট মি নো.
সোনকালে জনাবা কমেণ্ট ছেকশ্যনত অ'কে তিলেশ্বৰী বৰুৱা কৈছে ৰিয়া চাহুৱে কি হ'ব আনচাৰটো ইয়াৰ কাৰ কাৰ কাৰেক্ট হৈছিলে যোৱা বছৰ এইটো ইয়াৰ আনচাৰটো কি হ'ব ইয়াৰ আনচাৰটো হৈ যাব অপশ্যন নম্বৰ এ মনবৰ নাথ ঠিক আছে মনবৰ নাথ অ'কে তো ইয়াৰ নিচিনা চিমিলাৰ এটা কুৱেশ্যন আমি লৈ আহিছোঁ এতিয়া চিমিলাৰ কুৱেশ্যনটো হৈ গ'ল হু এমং দ্য ফলোয়িং Assamese women suffered loss of property and her moza for plotting against the British during the revolt of 1857 along with Moniram Dewan okay see Moniram Dewanok jetia see the revolt of 1857 amar okhomor itihasor eta not only Assam itihas Indian history eta turning point hoy it is a turning point in the history of India where ami kobo paru je it is a turning point in India where just a minute it is a turning point in India where the East India Company left India and the British government or the crown rule started in India ঠিক আছে হেতু আসিলে আমাৰ ইন্ডিয়াৰ টাৰ্নিং পইণ্ট ইণ্ডিয়ান হিষ্ট্ৰী টাৰ্নিং পইণ্ট আছিলে এইটো ফাইন এতিয়া আমি সি সেই টাইমত কি হৈছিলে মই অলপ ব্ৰিফ হিষ্ট্ৰী কৈ দিওঁ সি 1857 মাৰ্চ মাহৰ পৰা হে ৰিভল্টটো ষ্টাৰ্ট হৈছিলে okay march mahar pa revolt to start hoisile mangal pandey start korisile revolt in the month of march 1857 fine tar pasot april mangal pandey faksi dia hol emahor loke eku nohol but in the month of may 10th may 1857 not ki hoisile some sepoys from the barakpur regiment barakpur jitu asile barakpur regiment or pra kisuman sepoys e ৰিভল্ট কৰিলে নিজৰ সিনিয়ৰ বিলাকৰ এগেইনষ্ট ৰিভল্ট কৰিলে ৰিভল্ট কৰাৰ পাছত হেতি খুচকাৰি গ'ল ৰেড ফৰ্টলে যোৱাৰ পিছত হেতি লগ পালে লগ কৰিব বিচাৰিলে বাহাদুৰ শাহ জাফৰ দ্য লাষ্ট মুঘল এম্পায়াৰ তেওঁক লগ পালে তেওঁ লগ পাই ক'লে যে উই আৰ গোয়িং টু ষ্টাৰ্ট এ ৰিভল্ট ঠিক আছে উই আৰ গোয়িং টু ষ্টাৰ্ট এ ৰিভল্ট আৰু উই ৱান্ট দেট ইউ বিকাম আৱাৰ চিম্বলিক হেড মানে নাম মাত্ৰ বা টিউটেলৰ হেড হ'বলৈ তেওঁক ৰিকুৱেষ্ট কৰিলে আৰু তেওঁ হেজিটেণ্টলি তেওঁ এগ্ৰিও কৰিলে because he had no choice so agree kora pasot delhi he revolt to start hoy gol aru start kora regiment to naam regiment to ki hoy eto ami janibo lagibo mangal pandey regiment to ki eto question ahibo pare mangal pandey asle 34th bengal infantry mangal pandey jitu regiment pa revolt korisile hetu naam asile 34th bengal infantry aru e jitu regiment 10th may 1857 ot revolt korisile heti asile 4th light infantry okay so 4th light infantry মানুহখিনিয়ে বাহাদুৰ শাহ জাফৰৰ ওচৰত গৈ পাইছিলে ওকে আৰু তাৰ পিছত দিল্লীত ষ্টাৰ্ট হৈ গৈছিল ৰিভল্ট দিল্লীত ৰিভল্ট কৰিছিলে কেপ্টেইন বখত খানে বিকজ বাহাদুৰ শাহ জাফৰটো নাম মাত্ৰ আছিলে লখনৌ পা কৰিছিলে বেগম হজৰত মহল কোন আছিলে বেগম হজৰত মহল ৱাজ দ্য ৱাইফ অফ দ্য ডিছপ'জড নৱাব অফ আৱধ ৱাজিদ আলী শ্বাহ ঠিক আছে ৱাজিদ আলী শ্বাহৰ ৱাইফ আছিলে তেওঁ আৰু আমি জানিব লাগে ৱাজিদ আলী শ্বাহৰ লগত কি হৈছিলে আৱাধৰ ইউপি এৰিয়াটো তো আৱাধৰ ৰজা ৱাজিদ আলী শ্বাহৰ লগত এটা বস্তু হৈছিলে দ্যাট ইজ তেওঁৰ ওপৰত ডক্ট্ৰিন অফ লেপছ লগাই দিছিলে কিহৰ বেচিছত সি ৱাজিদ আলী শ্বাহৰ ওপৰত ডক্ট্ৰিন অফ লেপছ লগোৱাটো ইজি নাছিলে বিকজ হি হেড মেনি চিলড্ৰেন তো তেওঁৰ ওপৰত ডক্ট্ৰিন অফ লেপছ লগাইছিলে অন দ্য গ্ৰাউণ্ডছ অফ মিছ এডমিনিষ্ট্ৰেশ্যন ঠিক আছে আৰু তেওঁক উলিয়াই দিছিলে আৱাধৰ পৰা গতিকে 1857 বিদ্ৰোহত তেওঁৰ ৱাইফ বেগম হজৰত মহলে লক্ষ্ণৌৰ পৰা বিদ্ৰোহ কৰিছিলে ঠিক আছে তাৰ পাছত ঝাঁচি পা কোন আছিলে আমি গম পাইছোঁ লক্ষ্মীবাই আছিলে কানপুৰ পা কুঁৱৰ সিং আছিলে কানপুৰ পা নানা চাহেব আছিলে বিহাৰ পা কুঁৱৰ সিং আছিলে
ঠিক আছে বৰেলি পাক মৌলভী আহমদুল্লাহ আছিলে ওকে এণ্ড অসমৰ পৰা মণিৰাম দেৱান আছিলে তো অসমৰ মণিৰাম দেৱানে যেতিয়া বিদ্ৰোহ কৰিছিলে আৰু ব্ৰিটিছে যেতিয়া বিদ্ৰোহ ছাপ্ৰেছ কৰিলে বিকজ আমি গম পাওঁ যে ফেব্ৰুৱাৰী 1858ত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিলে তেওঁৰ লগে লগে দুগৰাকী অসমীয়া মহিলাৰ ফাঁচি দিয়া হোৱা নাছিলে বাট তেওঁলোকৰ প্ৰপাৰ্টি ব্ৰিটিছে লৈ লৈছিলে তেওঁৰ নামখিনি হৈছে ৰূপহী আইদেউ এণ্ড লুম্বৈ আইদেউ There were two Assamese women, okay? Rupohi Aido and Lumboy Aido. It is both important question over pare. This is a very important fact that you need to remember. Je Okhomot duguraki Okhomia mohila ko punishment disle British for participating in the revolt of 1857, and those two Assamese women were Rupohi Aido and Lumboy Aido. ঠিক আছে হেখিনি বস্তু মনত ৰাখিবা বহুত বেছি ভালকে ঠিক আছে নেক্সট আচ্ছা যিসকলে নতুনকৈ জইন কৰিছা এই লাইভটো শ্বেয়াৰ কৰা ভিডিঅ'টো শ্বেয়াৰ কৰা সকলোৰ লগত ঠিক আছে বিকজ আমি ইউনিক কুৱেশ্যনছ আনি আছোঁ এইখিনি কুৱেশ্যনছ বহুত বেছি ইউনিক হয় এইটো কুৱেশ্যন ক'তো কভাৰ কৰা নহয় জেনেৰেলি আছাম হিষ্ট্ৰী ক্লাছেছত কিন্তু মই ক্লাছত কভাৰ কৰোঁ এইখিনি কুৱেশ্যনছ এই যিটো কুৱেশ্যন হয় যেটো ৰূপহী আইদেউ লুম্বৈ আইদেউ কথা মই কৈছোঁ এইটো মই ক্লাছত কভাৰ কৰোঁ ঠিক আছে তো যিসকলে নতুনকৈ জইন কৰিছা তোমালোকে কি কৰিবা প্লিজ share kora video to okay please share the video like the video and subscribe to the channel okay next question in which river was the corpse of Lieutenant Singer thrown away after being hit by lathis by the riots during the Fulaguri dhaba Fulaguri bidru jetia hoisile jetia Fulaguri revolt hoisile 1861 ot 1861 jetia Fulaguri peasant revolt hoisile hetu time ot Lieutenant Singer কোন আছিল অ্যাসিস্ট্যান্ট কমিশনার আছিল অফ নগাঁৱৰ অ্যাসিস্ট্যান্ট কমিশনার আছিল আৰু তেওঁৰ মূৰত লাঠি মাৰি দিছিলে তেওঁক লাঠি দি মাৰি পেলোৱা হৈছিল ঠিক আছে ৰায়ত সকলে মাৰি পেলাইছিল 11 মানুহে মাৰি পেলাইছিল তেওঁ ঠিক আছে তো তেওঁৰ ডেড বডিটো বা তেওঁৰ কৰ্পছ ডেড বডিটো ক'ত পেলাই দিয়া হৈছিল কোনখন নদীত অপশন এ হৈ গ'ল কপিলি অপশন বি হৈ গ'ল কলং অপশন সি হৈ গ'ল শংকোষ অপশন ডি হৈ গ'ল ভৰালি হোৱাট উইল বি দ্য কাৰেক্ট আনসাৰ হিয়াৰ কমেন্ট সেকশনত জনাবা মোক লাইভ চ্যাটত যিসকলে চাই আছা প্লিজ লেট মি নো কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰটো What will be the correct answer here? In which river was the corpse of Lieutenant Singer thrown away? See, এই যেটো previous question আমি কৰিলো হেতু আছিল আসাম হিষ্ট্ৰী question. So মই আসাম হিষ্ট্ৰী question আনিছো মডাৰ্ন আসাম হিষ্ট্ৰী ঠিক আছে তো ফুলাগুৰি ৰিভল্ট হৈছিল 1861 ত নগাঁও ডিস্ট্ৰিক্টত হৈছিল ফুলাগুৰি ৰিভল্ট ঠিক আছে আৰু মেইনলি হৈছিল পপি কাল্টিভেশ্যন বেন কৰাৰ কাৰণে পপি কাল্টিভেশ্যন বেন কৰাৰ কাৰণে ব্ৰিটিছে পপি কাল্টিভেশ্যন বেন কৰি দিছিলে পপি দি কি বনোৱা হৈছিলে কানি বনোৱা হৈছিলে ওপিয়াম আৰু হেতু ব্ৰিটিছে গম পাইছিলে যে যদি আমি পপি কাল্টিভেশ্যন যেটো মানে আমাৰ চুটাল বাড়িত মানুহবিলাকে নিজৰ বাড়িতে পপি কাল্টিভেশ্যন কৰিছিলে গম পাইছা বাট ব্ৰিটিছসকলে কি কৰিছিলে ব্ৰিটিছসকলে এই পপি কাল্টিভেশ্যনটো বেন কৰি দিছিলে দে বেন দ্য পপি কাল্টিভেশ্যন ঠিক আছে পপি কাল্টিভেশ্যন বেন কৰিলে ব্ৰিটিছে গম পাইছিলে যে যদি আমি পপি কাল্টিভেশ্যন বেন কৰোঁ হেতি কানি নোখোৱাকৈ থাকিবনো নোৱাৰে আৰু যদি কানি বিচাৰিব আমাৰ দোকানৰ পৰা আহি কিনিব কানি বেছি দাম দি তো ব্ৰিটিছৰ ওচৰত আল্টিমেটলি পইচা যাব তো সেইখিনি উদ্দেশ্য লৈ ব্ৰিটিছে পপি কাল্টিভেশ্যন বেন কৰি দিছিলে নগাঁৱৰ পৰা ঠিক আছে তো তাৰ মানুহখিনিয়ে বিদ্ৰোহ কৰিছিলে আৰু একেবাৰে শেষত গৈ মেলি ব্ৰিটিছসকলে তামোল পাণৰ ওপৰত টেক্স লগোৱা খবৰটো উলিয়াই দিছিলে তামোল পাণৰ ওপৰত টেক্স লগাব যেতিয়া তামোল পাণৰ ওপৰত টেক্স লগোৱা কথা কৈছিলে তাৰ পাছত কি হৈছিলে এই ৰায়টছবিলাকে সকলো ৰায়টছবিলাকে বিদ্ৰোহ কৰি দিছিলে তেতিয়া ফাইন আৰু তেতিয়া সেই ফুলাগুৰি আপৰাইজিং বুলি কয় সেই পাৰ্টটো আৰু লিউটেনেণ্ট সিংগাৰ ৱাজ দ্য এছিষ্টেণ্ট কমিশ্যনাৰ অফ নগাঁও যাৰ এগেইনষ্টত মানুহখিনি গৈ পূৰা এটেক কৰি দিছিলে আৰু তাক মাৰি দিয়াৰ পিছত তাৰ ডেড বডিটো কলং নদীত পেলাই দিছিলে কলং নদীত সেই কপিলি কলং সেই জেগাডোখৰ নগাঁৱত পৰে কপিলি ভেলিও নগাঁৱত পৰে ঠিক আছে বাট ডেড বডিটো পেলাইছিলে কলং নদীত পেলাই দিছিলে ঠিক আছে আজিও তুমি যদি গুৱাহাটীৰ পৰা ট্ৰেভেল কৰি আহা আপাৰ আছাম ফালে দেন ইউ উইল কাম এক্ৰছ দ্য প্লেচ ফুলাগুৰি ঠিক আছে
ওকে এইটো আছিলে ফুলাগুৰি ধাবা তো সি মই এটা বস্তু কম তোমালোকক ফুলাগুৰি আপৰাইজিং পঢ়া লগে লগে প্লিজ ষ্টাডি আদাৰ পিজন ৰিভল্টছ অলছো প্লিজ ষ্টাডি আদাৰ পিজন ৰিভল্টছ অলছো অসমৰ বাকীখিনি পিজন ৰিভল্টছৰ বিষয়েও একেবাৰে ভালকৈ পঢ়িবা ঠিক আছে বাকীখিনি পিজন ৰিভল্টছৰ বিষয়ে একেবাৰে ভালকৈ পঢ়িবা বিকজ তাৰ লিডাৰ্ছৰ বিষয়ে সুধিব পাৰে আৰু কোনজন কমিশনাৰক মাৰিছিলে সেইটো সুধিব পাৰে আজিকালি মডাৰ্ণ হিষ্ট্ৰীত অলপ অদ্ভুত কুৱেশ্যন সোধা হৈছে যেনেকৈ এটা কুৱেশ্যন সুধিছিলে ওৱান কুৱেশ্যন ৱাজ যে হিন্দু মহাসভাৰ যিটো কনফাৰেন্স হৈছিলে 1926ত তাৰ ৱেলকাম এড্ৰেছটো কোনে দিছিলে ইট ৱাজ পীতাম্বৰদেৱ গোস্বামী আনচাৰটো আছিলে পীতাম্বৰদেৱ গোস্বামী এইটো যোৱা বছৰ কুৱেশ্যন আছিলে ঠিক আছে তো এনেকুৱা ধৰণৰ কুৱেশ্যন দি থাকে অদ্ভুত ধৰণৰ কুৱেশ্যন দি থাকে গতিকে মই এনেকুৱা ধৰণৰ কুৱেশ্যনছে ছেট কৰিছোঁ ঠিক আছে আমাৰ নেক্সট কুৱেশ্যনটো হৈ গ'ল নেক্সট যিটো APSC কুৱেশ্যন হৈ গ'ল প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন সেইটো হৈছে বুকছ এণ্ড অথৰ্ছৰ পৰা মই কুৱেশ্যনটো ছেট কৰিছোঁ বাট এইটো কোৱা আগে আগে মই সকলোকে এটা বস্তু ক'ব বিচাৰিছোঁ দেট ইজ আমাৰ ৱাৰিয়াৰ মক টেষ্ট 2026 চলি আছে ঠিক আছে ইট ইজ এভেইলেবল ইন ₹2500 অনলি ঠিক আছে ইয়াত 50 মক টেষ্ট দিয়া কথা কৈছে দেট ইজ 30 হৈ যাব সেকশনাল অলৰেডি চলি আছে সেকশনাল 10টা মক টেষ্ট ইয়াৰ ভিতৰত অলৰেডি খতম হৈছে ঠিক আছে সেকশনাল মক টেষ্ট থাকিব 30টা ইনক্লুডিং কাৰেণ্ট এফেয়াৰ্ছ এই যিখিনি মই ৰিৱাইণ্ড সিৰিজ কথা কৈছিলোঁ সেই কাৰেণ্ট এফেয়াৰ্ছৰ গোটেইখিনি ইয়াত পাই যাবা ৱাৰিয়াৰ মক টেষ্ট ল'লে তাত ৰিৱাইণ্ড সিৰিজৰ কাৰেণ্ট এফেয়াৰ্ছ ইয়াতো কভাৰ আছে ঠিক আছে তাৰ পাছত 20 হৈছে ফুল লেংথ টেষ্ট ফুল লেংথ য'ত কি হৈছে ফুল লেংথ টেষ্ট য'ত CSATও ইনক্লুডেড আছে তো চোৱা এই ৱাৰিয়াৰ মক টেষ্ট যদি পাৰচেজ কৰা তোমালোকে 2500ৰ কাৰেণ্ট এফেয়াৰ্ছো পাবা ছাবজেক্ট ৱাইজ সেকশনাল মক টেষ্টটো পাবা ফুল লেংথ টেষ্টটো পাবা এণ্ড CSAT মক টেষ্টটো পাবা চ' ইমানখিনি ভেৰাইটি অফ মক টেষ্ট একেলগে ₹2500 এভেইলেবল আছে মানে কি কৰিব লাগে এপত যাব লাগে এপত গৈ পাৰচেজ কৰিলে হ'ল নহ'লে বা মোক কল কৰিব পাৰা ঠিক আছে এইটো মই এনাউন্স কৰিব আছিলে ঠিক আছে মই আকৌ কৈ দিছোঁ ৱাৰিয়াৰ মক টেষ্ট এই ৱাৰিয়াৰ মক টেষ্ট কিহৰ কাৰণে হয় APSC প্ৰিলিমছৰ কাৰণে হয় APSC প্ৰিলিমছৰ কাৰণে যিটো আহি থকা প্ৰিলিমছ 50 ডেজ বাকী আছে 50 ডেজতকৈ কম প্ৰিলিমছ আহি আছে সেই প্ৰিলিমছৰ কাৰণে এটা ৱাৰিয়াৰ মক টেষ্ট সিৰিজ লঞ্চ কৰিছিলে ইম্পেক্টে তাৰে ভিতৰত 50 মক টেষ্ট দিয়া কথা কৈছে 30 হৈছে সেকশনাল টেষ্ট য'ত কাৰেণ্ট এফেয়াৰ্ছৰ মক টেষ্টটো ইনক্লুডেড আছে যোৱা বছৰ জুন মাহৰ পৰা এই বছৰ জুন মাহলৈকে ঠিক আছে তাৰ ভিতৰত তাৰ পাছত 30 মক টেষ্টৰ ভিতৰত সেকশনাল টেষ্টটো আছে সাবজেক্ট ৱাইজো আছে দেন 20 ফুল লেংথ টেষ্ট আছে য'ত CSAT কভাৰ আছে আৰু বাকি ফুল লেংথ GS টেষ্টটো কভাৰ আছে অনলি ₹2500 ফাইন okay now discussing this question match the following authors correct answer সুধিছে ইয়াত তো এই আনসাৰটো কি হৈ যাব আমাৰ্তা সেনে লিখিছে আমি গম পাইছিলোঁ আমাৰ্তা সেনে লিখিছে ডেভেলপমেণ্ট এজ ফ্ৰীডম কিতাপখন আমাৰ্তা সেনে লিখিছিলে সো অপশন A to 4 আছে A4 ইয়াত অকল ইয়াত আছে A4 তো অপশন B ইজ দ্য কাৰেক্ট আনসাৰ ঠিক আছে অপশন B ইজ দ্য কাৰেক্ট আনসাৰ ঠিক আছে তো ইয়াৰ নিচিনা আৰু সিমিলাৰ কোৱেশ্চন মই লৈ আহিছোঁ ম্যাচ দ্য ফলোইং অথৰ্স উইথ দেয়াৰ বুকস সি এই যেটো কোৱেশ্চন হয় এটো আমাৰ মক টেষ্টটো কভাৰ কৰা আছে এই কোৱেশ্চনটো ঠিক আছে তো ম্যাচ দ্য ফলোইং বুকস উইথ দেয়াৰ অথৰ্স আৰু বুকস সংগীতা বৰা ফিচাৰটিৰ এটা ফেমাস বুক হয় দি আসামিজ দ্য পোৰ্ট্ৰেট অফ এ কমিউনিটি তেওঁ কিতাপ এটা লিখিছে দি আসামিজ পোৰ্ট্ৰেট অফ এ কমিউনিটি এখন কিতাপ বহুত ফেমাস কিতাপ হয় তেওঁৰ তো অপশন 1 হয় ম্যাচ হৈছে বি লগত তো অপশন 1 ম্যাচ হৈছে বি লগত তো এটো অকল অপশন এ তে আছে তো অপশন 1 ইজ বি 2 ইজ সি সঞ্জয় হাজৰিকা স্ট্ৰেঞ্জাৰ্ছ অফ দ্য মিষ্ট হয় 3 হৈছে এ ৰাজীৱ ভট্টাচাৰ্য হৈছে সৰি একচুয়ালি এ অপশন হয় আনসার ডি হৈ যাব এটো ঠিক আছে আনসার ডি হৈ যাব ইয়াত বিকজ কোয়েশ্চন অপশন 4 টু এ লগত ম্যাচ হয় সম্ৰাট চৌধুৰীয়ে লিখিছে দ্য ব্ৰেডেড ৰিভাৰ ওকে সম্ৰাট চৌধুৰীয়ে কি কোনখন কিতাপ লিখিছে সম্ৰাট চৌধুৰী হেজ ৰিটেন দ্য ব্ৰেডেড
river ঠিক আছে তো তেওঁ এখন কিতাপ লিখিছে কাৰণে আমি গম পাওঁ যে কি কয় answer D হ'ব 1 is B 2 is C 3 is D and 4 is A ঠিক আছে please remember this fact very very properly next কিতাপখন হৈ গ'ল next match the following হৈ গ'ল অৰূপজ্যোতি শইকীয়া see যেটো আমি জানো হেতু প্ৰথমে চাব পাৰো এনেকুৱা কোৱেশ্চন কেনেকৈ এটেম্প কৰিব লাগে সো কোৱেশ্চন অপচন 2 হৈ গ'ল Yuval Noah Harariয়ে মডাৰ্ণ হিষ্ট্ৰীৰ ওপৰত কোৱেশ্চন এটা কিতাপ এখন লিখিছিলে হেতু সৰি নট মডাৰ্ণ হিষ্ট্ৰী তে কিতাপ এখন আছিলে নেক্সাছ ওকে আৰু উইলিয়াম ডেলৰিম্পল কোন হয় এটা স্কটিছ হিষ্টৰিয়ান হয় উইলিয়াম ডেলৰিম্পল ইজ এ স্কটিছ হিষ্টৰিয়ান যোনে এখন কিতাপ লিখিছে দি এনাৰ্কি মডাৰ্ণ হিষ্ট্ৰীৰ ওপৰত লিখিছে তেওঁ দি এনাৰ্কি একেবাৰে প্লাছ বেটল অফ প্লাছে দেন শেষ লাষ্টৰ যিখিনি মুগলছ আছিলে দেন বেটল অফ বাক্সাৰ হৈ গ'ল এই গোটেইখিনি বস্তু ইয়াত কভাৰ কৰিছে এনাৰ্কি কিতাপখনত উইলিয়াম ডেলৰিম্পলে লিখিছিলে তো দুটা আনসাৰ আমি পাই গ'লো দুটা অপশনস পাই গ'লো 2 হৈছে D 2 is D 3 is A 3 is A তো ইয়াতে আছে 3A 2 to D so answer C will be the correct answer ঠিক আছে answer C হৈ যাব correct answer okay okay so এইখিনি আছিল আমাৰ previous year questions যিখিনি আমি ডিসকাস কৰিবলগীয়া আছিল তো মই আকৌ কৈ দিছো সকলোকে আমাৰ warrior mock test ইতিমধ্যে চলি আছে so you will be getting sectional test also য'ত current affairs included থাকিব so current affairs mock test month wise mock test current affairs খুব কম জায়গাত দিয়ে so এটো আমি current affairs ও কভাৰ কৰাইছো ইয়াত প্লাস subject wise ও থাকিব subject basis ও থাকিব তাৰ লগে লগে full length mock test ও থাকিব আর ফুল লেংথৰ লগে লগে CSAT mock test ও থাকিব ফুল লেংথ GS-1 ৰ ফুল লেংথ থাকিব আৰু CSAT mock test ও থাকিব GS-2 ঠিক আছে এই গুটেখিনি ইনক্লুডেড থাকিব 2500 rupees ঠিক আছে you will be getting 50 mock test অলৰেডি চলি আছে যি সকলে এতিয়াই লওয়া তোমালোকে এতিয়া ললে খুব বেছি 10টা mock test তোমালোকৰ পেন্ডিং থাকিব হেখিনি নিজে দিব পাৰিবা বাকি 40টা তোমালোকে শিডিউলৰ মতে দিব পাৰিবা আমাৰ শিডিউল এটাও মেইনটেইন কৰিছো আমি ঠিক আছে সো মই এটো বস্তু কম যে এতিয়াই কিনা সো দ্যাট তোমালোকৰ ল্যাপস হৈ না যায় ঠিক আছে এতিয়া সাৰে কৰাব বাকিখিনি পোৰশন সো হ্যান্ডিং ইট ওভাৰ টু স্যার Okay. Hello and welcome to Impact Career Tutorials. আজি আমি ASTRA series আৰু এটা সেশন লৈ আহিছো যত previous years question papers or কিছুমান questions লৈ প্লে লগতে model answers আমি ডিসকাস কৰি আহিছো. So let us start off with the first previous years question. And in economics or last year দেখা পোৱা গৈছিলে যে বহুত weightage বাঢ়ি গৈছে economics so agote economics or related questions bahut kom disile but last year pa dekha goise that there was a lot of economics questions so tare bhitor etu asle an increase in the tax to GDP ratio of a country indicates which of the following okay larger fiscal ability equitable distribution of income select the correct answer using the codes given below ঠিক আছে So yat koise larger fiscal ability eta tax to GDP ratio mane hol tax GDP etu jodi barhe mane etu jodi increase hobo hoy ta either this has to increase or GDP has to decrease so larger fiscal ability tetia he larger hobo jetia fiscal deficit to kom hobo a fiscal deficit to jetia tetia he kom hobo jetia revenue receipts plak badhibo ar revenue receipts or logot amar tax or relation ase
Okay, revenue receipts bahile amar tax bahile revenue receipts bahibo. So revenue receipts jetia bahibo tetia fiscal deficit komibo. So yes, jodi increase hoy tax to GDP ratio tetia hole larger fiscal ability bli ami kobo paro. Okay, this is true. Equitable distribution of income. Equitable distribution of income mane etia tax to jodi iman khini die manhue jodi tax to GDP ratio bahi goi thake, that means equitable distribution of income hoy na nohoy. Okay, hoy na nohoy mane tax jodi besi di ase মানে এনাফ মানুহ ট্যাক্স ব্ৰেকেটত আহিছে বুলি ক'ব পাৰি একাৰণে ট্যাক্স দি আছে আৰু হেতু কাৰণে আমি ধৰিব পাৰো যে yes হয়তো ইনকাম সবৰে ইকুৱেল লেভেলত বাঢ়িছে হেকাৰণে ইকুইটেবল ডিস্ট্ৰিবিউশন অফ ইনকাম হৈছে ওকে সো which of the following are correct both 1 and 2 are correct ঠিক আছে তো তেনেকুৱা সিমিলাৰ কোৱেশ্চন যদি চাও জিনি কোএফিচিয়েন্ট যদি চাও Gini coefficient opor etu eta statement based question. Please read it. Tapsat moi kom tumalokok answer to. Okay. So consider the following situation. A country experiences rapid economic growth, but most of the additional income accrues to top 10% of the population, while the bottom 50% see less improvement. Mane akol top 10% e sobotse beshi akol top 10% e sobotse beshi additional income paise boli koise aru baki bottom 50% ot bahut less improvement little improvement boli koise tetia hale which is the most likely on a Gini coefficient it will decrease indicating improved income inequality it will remain unchanged as GDP is increasing it will increase indicating worsening income inequality it cannot be determined without knowing inflation rate so here the Gini coefficient increase kore jetia income inequality to increase hoy etu jetia increase hoy তেতিয়া হলে Gini coefficient will increase so of course yat hetuwe hoy ase top 10% or tat bahut beshi additional income hoise ar top 50 bottom 15% or improvement nai mane this is not equitable income not equitable income so ami kobo paro je yes this Gini coefficient it will increase indicating income inequality ঠিক আছে so etu Gini coefficient or basics khini upor ase next ako ebar kobo bisarisu about warrior mock test already start hoy gol soli ase you can get it online deri nokoriba jodi deri kora tetia hole mock test khini bhalke revise koribo nwariba so hekarne don't be late in purchasing the mock test okay akoman medium based question the taxation policy a government significantly increases taxes on tobacco luxury cars and carbon intensive products while reducing taxes on renewable energy equipment which of the following is the most appropriate inference so yat koise je government e tobacco luxury cars eblakor opora tax bahai dise okay kintu heit komai dise renewable energy equipment enke solar wind eblakot komai dise boli koise tetia hole ki ami yapra ki inference ulabo paro the government is shifting from direct taxes to customs duty taxation policy is aimed at influencing consumer behavior along with revenue generation such taxation changes have no impact on environmental sustainability lower taxes on renewable energy will necessarily reduce the fiscal deficit immediately so yat ki koise direct taxes or custom duty le shift kora nai government etu motive no hoy here okay taxation changes have no impact
no impact on environmental sustainability. It is so, of course, renewable energy equipment the taxes komai dise etia hole of course environmental sustainability to badhibo environment or karone bhal hoy because manhe tete besi renewable energy equipment kinibo হয় না তো হেতু karone this is also wrong. Lower taxes on renewable energy will necessarily reduce the fiscal deficit. Lower taxes hole fiscal deficit increase hoy, so this is also wrong. Okay, lower taxes hole fiscal deficit increase hoy, decrease no hoy. ঠিক আছে, taxation policy is aimed at influencing consumer behavior along with revenue generation. So here the policy is consumer behavior change koribo lage, consumers like the renewable energy equipments kine hetu karone taxes komai dise tat aru tobacco, luxury cars, carbon intensive products tax bahai dise so that consumer behavior change hoy, mane consumers like hekhini kinibo karone কম চেষ্টা কৰে বা কম বিচাৰে আৰু লগতে তেওঁলোকৰ যোনখিনি ট্যাক্সেস এইখিনিৰ ওপৰত যোনখিনি ট্যাক্সেস লগোৱা হৈছে তাৰ পৰা ৰেভিনিউ জেনাৰেট কৰিব পাৰে সো দিস ইজ দ্য কাৰেক্ট আনসাৰ ট্যাক্সেশন পলিসি aimed at influencing consumer behavior ঠিক আছে সো নেক্সট অকমান হার্ড কোয়েশ্চন on economics on GDP calculation. Consider the following statements regarding calculation of gross domestic product. Under the value-added method, the sale of intermediate goods is excluded to avoid double counting. Transfer payments such as pensions and unemployed allowances are included in GDP under income method. If domestic produced car remains unsold during a financial year, it may still be included in GDP as an inventory investment. Expenditure method and income method may theoretically produce different GDP values because they measure different economic activities. ঠিক আছে? So এটা কি হ'ব ইয়াৰ আনসাৰটো অকমান ট্ৰাই কৰা কি হ'ব Under value-added method, the sale of intermediate goods is excluded to avoid double counting. The value-added method of intermediate যোনখিনি sales হয় সেইখিনি excluded হয় নে নহয় Which of these are correctly কৈছে Yes, these are excluded to avoid double counting. ঠিক আছে Transfer payments such as pensions and unemployment allowance are included in GDP under income method. So income method kintu ekita include nohoy. Okay? Domestically produced mane income method pension aru unemployment allowances kita heri nohoy. So yat ami 2 to jodi cancel koro, B to ami cancel koribo paro, C to cancel koribo paro. So etia if a domestically produced car remains unsold during a financial year, it may still be included in GDP as inventory investment. Expenditure method and income method may theoretically produce different GDP values because they measure different economic activities. This is not true. Not eke bostu to pabo lage. If domestically produced car remains unsold, this is true as inventory investment. So here the answer is 1 and 3. So eto okman basics of GDP hini jodi bhalke buji poa, especially GDP calculation or upor jodi tumalokor concepts clear ase tetia hole this will be easy for you নহলে it is a common tough question ঠিক আছে next PYQ on National Park of Assam so National Park of Assam which of these arrange them in ascending order বুলি কৈছে Raimana National Park Manas National Park Dibru Saighoa National Park Namri National Park এতিয়া ইয়াৰ ভিতৰত আমি জানো যে সবতছে লাষ্টত ascending order মানে year of declaration of national park to so sobotse first tot kundu ahisile sobotse last tot kundu ahise so sobotse last tot we all know Raimana sobotse last tot ahise to so kiman bostu easy hoy etu jodi last hoy ya 1 to last tot code ase 1 to last tot yar ase so ami just check koru first of course Manas National Park Namri National Park Dibru Saighoa National Park aru Raimana National Park so of course this is the correct answer so eta jodi tumi jana national park কোনটো লাষ্টত আহিছে তাৰ পৰাই তুমি আনসাৰটো উলাই লব পাৰা ঠিক আছে so this was a PYQ last year question হয় so তেনেকুৱা similar ধৰণৰ question on wildlife sanctuaries of Assam
Which of the following wildlife sanctuaries of Assam are correctly matched with their districts? Popitara Wildlife Sanctuary, Morigao, Bornodi Wildlife Sanctuary, Udalguri and Baksa, Holongpar Gibong Wildlife Sanctuary, Dibrugarh, Chakrasila Wildlife Sanctuary, Sonitpur. It is Popitara Wildlife Sanctuary, Morigao asane? Yes, it is in Morigao. Bornodi Wildlife Sanctuary, Udalguri and Baksa. Eto hoy ne? Udalguri and Baksa asane? Yes, eto ase. Holongpar Gibbon Wildlife Sanctuary. Holongpar Gibbon Wildlife Sanctuary. It is in Jorhat district. Jorhat district ase. Okay. Jorhat district ase. It is not there in Dibrugarh. Okay. Chakrasila Wildlife Sanctuary, Sonitpur. Bili koise. But Chakrasila Wildlife Sanctuary is also not in Sonitpur. Chakrasila Wildlife Sanctuary ase Dhubri. Okay, so A kita ami bhul or 1 and 2 is correct. So which of the following are correctly matched? Sorry, ito 1 and 2 hobo ito. 1 and 2 B is the correct answer. Yes, sir? B is the correct answer. 1 and 2. Next, this is a medium range question. Among the tiger reserves of Assam, the one that is internationally recognized not only for tiger conservation but also for its role as a transboundary ecological landscape connecting India and Bhutan is Manas Tiger Reserve. So which of the above statement is most appropriate? It lies entirely within the Brahmaputra floodplain ecosystem. It forms a part of the larger Himalayan foothill ecosystem extending to Bhutan. It is the only tiger reserve in India located inside a biosphere reserve. It has no human settlements in its buffer areas. So এই গোটেই এইখিনি ইয়াত যোনখিনি কথা কৈছে তাৰ ভিতৰৰ পৰা কোনটো ষ্টেটমেণ্ট সবতছে বেছি এপ্ৰপ্ৰিয়েট ব্ৰহ্মপুত্ৰ ফ্লাড প্লেন ইক'চিষ্টেমৰ কথা একো লেখা নাই তাত চ' দিছ ইজ নট হেৰি বিকজ এইটো মষ্টলি মানস ৰিভাৰৰ ফ্লাড প্লেনৰ ওপৰত হয় অনলি টাইগাৰ ৰিজাৰ্ভ ইন ইণ্ডিয়া লোকেটেড ইন দ্য বায়'স্ফিয়াৰ ৰিজাৰ্ভ এইটোৰ কথা একো মেনশ্যন নাই কিয় ইয়াত অ'কে এজ no human settlements in its buffer areas এইটোও নহয় human settlements আছে forms a larger part of Himalayan foothill ecosystem extending up to Bhutan. This is the answer because yat lekha ase India and Bhutan connect kora ecological landscape hoy a tiger reserve to. So this is okoman medium type of question juntu hoyto okoman tumalake bhabibo lagibo tar pisot answer koribo pariba. Next is a bit hard question on tiger reserves also only. No tiger reserve of Assam lies north of the Brahmaputra river. Manas Tiger Reserve was removed from the UNESCO World Heritage Danger List in 2011. Between 2006 and 2022, tiger numbers in Kaziranga Tiger Reserve increased by more than 25%. Assam's tiger reserve are dominated exclusively by evergreen forest ecosystems. So yat swa tumalake first gom pabo lagibo je Assam tiger reserves kot ase. Okay, so yat jodi tumi jana je Urang National Park is in the north bank of Brahmaputra north bank ase Urang National Park. ঠিক আছে so no tiger reserve lies in north bank of Brahmaputra jontu ase eto automatically false ho jay because Urang National Park is a tiger reserve. ঠিক আছে Manas Tiger Reserve even Manas Tiger Reserve is in north bank. Urang Manas eblak north bank ase. Manas Tiger Reserve were removed from UNESCO World Heritage Danger List in 2011. This is true. UNESCO World Heritage or Danger List of 2011 gusaisile. Between 2006 and 2022, tiger numbers Kaziranga increased. This is also true. Yat koise tiger reserves are dominated exclusively by evergreen forest ecosystems. Evergreen forest ecosystems jodio bahut ase Assomot kintu tiger reserves blakot mostly ami grassland ecosystem to dekha pao grassland ba swamp. Okay, grassland ba swamp ecosystem jeneke Kaziranga Manas eblakot dangor gha thake kohua bon thake tubori bon kohua bon heblak thake hekhini karone basically kora hoy. ঠিক আছে so which of the above statements are correct jodi ami sao 2 and 3 are correct. This is the correct answer. ঠিক আছে so coming to the last PYQ. So this is another PYQ. The criteria for identifying particularly vulnerable tribal groups PVTGs are pre-agricultural level of technology, low level of literacy, economic backwardness,
or declining or stagnant population. So PVTGs বিলাক আইডেন্টিফাই কৰিবৰ কাৰণে কোন কিটা প্যাৰামিটাৰস আমি ইউজ কৰো কি হ'ব এটো So ইয়াত যদি চাও প্ৰি এগ্ৰিকালচাৰ লেভেল অফ টেকনলজি যদি টেকনলজি যোনখিনি তেওঁলোকে ইউজ কৰি আছে এটা ট্ৰাইবে যদি এগ্ৰিকালচাৰ ৰিলেটেড নহয় যদি প্ৰি এগ্ৰিকালচাৰ লেভেলছত আছে তেতিয়া হলে আমি পাৰ্টিকুলাৰলি ভালনাৰেবল ট্ৰাইবেল গ্ৰুপছ বুলি তেওঁলোকক ডেজিগনেট কৰো লো লেভেল অফ লিটাৰেসি যদি লিটাৰেসি ৰেটটো বহুত কম ইকোনমিক ব্যাকওয়ার্ডনেস যদি থাকে আর ডিক্লাইনিং আর স্ট্যাগনেন্ট পপুলেশন থাকে তেতিয়া আমি এটো পার্টিকুলারলি ভালনারেবল ট্রাইবেল গ্রুপসৰ আন্ডাৰত ৰাখো so here all of them are correct 1 2 3 and 4 all of them are conditions for PVTGs এটো last year PYQ আসলে ইয়াৰ আগৰ বাৰো PYQ PVTGs ৰ ওপৰত কোৱেশ্চন আহিছে so হেকাৰণে আমি PVTGs ৰ ওপৰতে এটা কোৱেশ্চন দিছো which of the following tribes of the Andaman and Nicobar Island are classified as particularly vulnerable tribal groups so eto question ki hobo answer Great Andamanese Jarawa Onge Sentinelese Nicobarese So which of these are particularly vulnerable tribal groups? So jodi agor he conditions kita fulfill kore tetia hole tribes kita PVTGs under pore so Great Andamanese Jarawa Onge or Sentinelese a kita hol PVTGs hiote ei conditions la follow kore Nicobarese is not a PVTGs ঠিক আছে so here 1 2 3 and 4 are classified as particularly vulnerable tribal groups India total 75 ta PVTGs আছে 75 টা ট্ৰাইবেল গ্ৰুপস আছে যোনকিটা PVTGs বুলি আমি ডেজিগনেট কৰা গৈছে নেক্সট endangered languages of Assam so এতিয়া যেনেকা PVTGs particularly vulnerable tribal groups আছে তেনেকুৱা অসমৰ কোনকিটা ল্যাঙ্গুৱেজ endangered language হিচাপে ধৰা হৈছে কিবাটা ল্যাঙ্গুৱেজ endangered হ'ব কাৰণে কিছুমান ৰিকোয়াৰমেন্টস আছে যেনেকে তাৰো এটা ডিভিজন আছে যেনেকে critically endangered severely endangered তেনেকুৱা ধৰণৰকে vulnerable so কিছুমান ল্যাঙ্গুৱেজেস লাইক বড়ো ল্যাঙ্গুৱেজ খিনি এতিয়াও not under threat because হিমানখিনি স্পিকাৰস আছে সেই ল্যাঙ্গুৱেজটো মিসিং ল্যাঙ্গুৱেজ is under threat missing language I think so vulnerable ne vulnerable category ne mildly critical endangerment ot ase I think so 90,000 speakers tenokwa dhonor hoy goise 9 lakh speakers man hoy goise but 2000 not ke tolot but 3000 ke tolot jodi speakers hoy eta language er tetia hetu severely endangered hoy jay eta severely endangered languages amar অসমত বৰ্তমান টাইটন টাই ফাকে সিংফো বাগানী একিটাৰ ভিতৰত টাই আইটন টাই ফাকে আৰু সিংফো এই তিনটা বৰ্তমান এতিয়া classified as severely endangered okay so here 1 2 and 3 are classified as severely endangered বহুত কম স্পিকাৰস আছে অলপ দিনৰ পাছত যদি এই স্পিকাৰস খিনি কমি গৈ থাকে হয়তো এটা সময়ৰ পিছত এই ল্যাঙ্গুৱেজেস বিলাক পৃথিৱীৰ পৰা নাইকিয়া হৈ যাব হে ভাষাখিনি কোৱা মানুহ নাথাকিব ওকে লাষ্ট ট্ৰাইবস এন্ড বুকস তো যদি আমি চাও ট্ৰাইবসৰ বিষয়ে যদি জানে মানে যদি কোৱেশ্চনস হুদি আছে তেতিয়া হলে ট্ৰাইবসৰ ওপৰত যোনলা কিতাপ হেখিনি ইম্পৰ্টেন্ট হৈ যায় স্পেশালি নৰ্থ ইষ্টাৰ্ণ ট্ৰাইবসৰ ওপৰত যোনখিনি কিতাপ আছিল যেনেকে ফিলসফি অফ নেফা ভেৰিয়াৰ এলවිন আংগামী নাগাজ জেপি মিলস নেকেড নাগাজ ক্ৰিস্টোফাৰ বন ফিউৰাৰ হাইমেনডৰ্ফ আও নাগাজ জেএইচ হুটন দ্য চাংস উৰ্সুলা গ্ৰাহাম বাৱাৰ which of these are correctly matched okay এইখন কিতাপ হয় on different tribes আৰু তেনেকুৱা ধৰণৰ কিতাপৰ পৰা actually আমি tribal groups of north eastৰ বিষয়ে বাহিৰৰ মানুহবিলাকে ইনফৰমেশন পাইছিলে so these are very famous books on the tribes of northeast so which of these are correct all of them are correct
তো ইয়াৰ পৰা তোমালোকে এইটো ইনফৰমেশ্যন লৈ ল'ব পাৰা অ'কে কোনখন কিতাপ কোনে লিখিছিল অ'কে এইখিনি এইবিলাক চব ব্ৰিটিছাৰ্ছ এণ্ড ইউৰোপিয়ানছ হয় যোনে এইখিনি লেখা ঠিক আছে হিয়াৰ 1 2 3 4 and 5 are correct ঠিক আছে so we have discussed yes we have discussed more in details so এইখিনি আমি মানে previous years question paper লগত তিনটা model questions easy medium hard কে লৈ পেলাই আমি ডিসকাস কৰিলো তো আমাৰ warrior mock tester discussions আমি তেনেকৈ কৰি থাকো তোমালোকে আমাৰ যদি হেৰিত যোৱা চেনেলত যোৱা তাত তোমালোকে প্লেলিষ্ট কিছুমান পাবা warrior mock tester প্লেলিষ্ট আছে ইভেন এই ASTRA সিৰিজৰ প্লেলিষ্ট এটা আছে য'ত আৰু কিছুমান ক্লাसेছ আমি এড কৰিছো লাইক স্পিচিজ ইন নিউজ আৰু স্কিমছ আৰু গভৰ্ণমেণ্ট স্কিমছ আৰু প্ৰজেক্টছ ইন নিউজ এইখিনিও আমি এড কৰিছো তো তাৰ পৰা তোমালোকে ইনফৰমেশ্যনখিনি লৈ ল'ব পাৰা আৰু যদি তোমালোকে এনেকুৱা ধৰণৰ MCQs বিচাৰিছা সলভ কৰিবৰ কাৰণে তেতিয়াহ'লে ষ্টাৰ্ট গিভিং আৱাৰ মক টেষ্ট warrior mock testখিনি আমাৰ এপৰ পৰা ডাউনলোড আমাৰ এপৰ পৰা পাৰচেজ কৰি পেলাই তোমালোকে PDF-খিনি লৈ পেলাই মক টেষ্টখিনি দি পেলাই তাৰপিছত ৰিভাইজ কৰিব পাৰা okay it will help you greatly for the exams because আমি specifically sectional test দিছো আৰু লগতে current affairs test তাত দিয়া হৈছে ঠিক আছে so ইমানখিনিতে আজি সামৰিছো we will come back with another session day after tomorrow okay take care